মোৰ হিচাপত সত্ৰীয়া নৃত্যত মই যিমান গ্ৰোথ কৰিব পাৰিম সিমান এইটো মোৰহে কথা দেই মই ভাৰত নাট্যমত চাগে সিমান নোৱাৰিম কাৰণ কিয় ফাৰ্ষ্ট কামছ দি লেংগুৱেজ বেৰিয়াৰ যদি আমি সত্ৰ কি হয় It's not only about the dance but it's about the culture. It's always about the culture, the history behind all everything. Tricks and gimmicks যিমান থাকে যিমান এন্টাৰটেইনমেন্ট দিব পাৰি যিমান wow factor থাকে সিমানে ভাল পাব Reality shows বোৰ scripted হয় নেকি নমস্কাৰ ওয়েলকাম টু another episode of Outlook with Abhilash আজি আমাৰ লগত আছে এগৰাকী ডান্সাৰ contrary to our previous guests so we are very excited to have this episode with you আজি আমাৰ লগত আছে Anwesha Baruah Anwesha welcome to the show Thank you so much for having me thank you to you as well কাৰণ তুমি সময় উলাই পেলাই আহিছা to start off কি খবৰ কি চলি আছে লাইফত বহুত ভাল এটাতো ঠিকই চলি আছে kindly work and all shoots schedules এইবোৰ চলি আছে কিছুমান practice sessions চলি আছে কাৰণ usually June July monthতে most of the dance performances dance shows বোৰ হয় কাৰণ এইখিনি টাইমত maximum kids বোৰ mainly vacation period হয় so most of the dance functions এবোৰ স্কুলৰে হওক মানে মই যিখন ইনষ্টিটিউটত মই শিকি আছো সেইবোৰ সব এইখিনি টাইমতে হয় so এতিয়া সেইবোৰৰ প্ৰেক্টিছ সেশনছ বোৰ আৰম্ভ হৈ গৈছে তুমি এতিয়াও শিকি আছা হয় মই এতিয়াও শিকি আছো আচ্ছা so to start off অলপ জানিব বিচাৰিম তোমাৰ চাইল্ডহুডৰ বিষয়ে তোমাৰ ক'ত জন্ম মা দেউতা হয় and all of that you know schooling so মোৰ জন্ম গুৱাহাটীতে হৈছে মই ইয়াতে জন্ম হোৱা মোৰ স্কুলিং ফাৰ্ষ্টতে যদি একদম মানে সৰুৰ পৰা যদি আৰম্ভ কৰো মোৰ প্ৰিপাৰেটৰী নাৰ্সাৰী টু গুড শেফাৰ্ডত হৈছে এটা চান্দমাৰী আচ্ছা দেন তাৰ পিছত মই সেন্ট মেৰিজত পঢ়িছিলো ক্লাছ কেজিৰ পৰা সেন্ট মেৰিজ গুৱাহাটী ক্লাব yes গুৱাহাটী ক্লাব সেন্ট মেৰিজত মই ক্লাছ কেজিৰ পৰা ক্লাছ 7 লৈ তাৰ পিছত মই শিফট হলো ক্লাছ 8 ৰ পৰা ক্লাছ 12 লৈ আৰ্মি পাব্লিক স্কুল নাৰেংগী so সেইখিনি মোৰ গোটেই স্কুলিং খিনি আছিলে তাৰ পিছত মই গলো পঞ্জাবলৈ আচ্ছা পঞ্জাব জলন্ধৰ লাভলি প্ৰফেচনেল ইউনিভাৰ্চিটি মই ব্যাচেলাৰ্ছ কৰি আছিলো ইন আৰ্কিটেকচাৰ আচ্ছা তাৰ পিছত ব্যাচেলাৰ্ছ কৰিলো গ্ৰেজুৱেট হলো 2019 ত এণ্ড তাৰ পিছত আহিয়েতো কোভিড হৈ গ'ল সো কোভিডৰ পিছত মই ইয়াতে খুটুং কাটাং কিবা কিবি কৰি আছিলো মানে মোৰ ইউটিউব চেনেলত কাম কৰি আছিলো ইউটিউব চেনেলক লৈ তাৰ পিছত কোভিডৰ পিছত যেটা চান্স পালো মই সিন্স মোৰ সাবজেক্টটো এনেকুৱা হয় যত অনলাইন এডুকেশনটো ইমান বেছি মানে মোৰ হিচাপে স্কোপ নাই এজন লাইক কাৰণ আমাৰ ডে টু ডে ডিসকাশনছ থাকে আমাৰ অ্যাসাইনমেন্টছ বোৰ থাকে আৰু হেতু কনভাৰসেশনছ বোৰ যেতিয়া তোমাৰ মানে ফেস টু ফেস হয় অন স্পট হয় তেতিয়া বেছি মোৰ হিচাপত মানে বেনিফিক্টৰি হয় সো হেকাৰণে মই অনলাইন এডুকেশন নলৈ যেতিয়া কোভিডটো মানে কোভিডৰ লাষ্ট ফেজ যেতিয়া আছিল তেতিয়া মই জয়েন ইন কৰিলো ইনটু মাষ্টাৰ্স সো মই মাষ্টাৰ্স কমপ্লিট কৰিছো গুৰগাঁৱত সুশান্ত ইউনিভাৰ্সিটি Acha. And then you came back to Guwahati? Yeah, then I came back to Guwahati. So, tateo bahut heturu mane bahut actually story ase. Guwahatit moi just masters complete kori এটা ব্ৰেকৰ কাৰণে আহিছিল ঠিক আছে অলপমান মই ব্ৰেক ল তাতে ইমান একদম ব্ৰেইনটো পুৰা একদম বাৰ্ন হৈ গৈছিলে গোটেই 2 ইয়াৰ্স মাষ্টাৰ্স ইজ আ ভেৰি মানে কি আৰু হিউজ সাবজেক্ট হয় ক'ব গ'লে কাৰণ ইন আৰ্কিটেকচাৰ কাৰণ তোমাৰ স্পেশালাইজেশন আছিল কিবা ইন্টেৰিয়ৰ আৰ্কিটেকচাৰ আছিল আচ্ছা ইন্টেৰিয়ৰ আৰ্কিটেকচাৰ সো ব্যাচেলাৰ্ছতো আমাৰ প্ৰি ৰিকুইজিট হেবোৰ থাকে মানে প্ৰিন্সিপলছ বাই লজ হেবোৰ থাকে আমি হেবোৰকে ফাৰ্স্ট আমাৰ ইন্ট্ৰোডিউস হয় একচুয়ালি ব্যাচেলাৰ্ছত মেইনলি বাট মাষ্টাৰ্ছত যেতিয়া আমি যেতিয়া বহুত ডিটেইলছ এণ্ড নুৱান্সেছত আমি মানে ষ্টাডিটো কৰোঁ সো সেইখিনি কৰি মেলি উঠি লাষ্ট ফাইনেল যিটো থিচিছ আছিল মানে পুৰা ইটআপ I was just done মানে হৈ গ'ল বাপৰে no doubt I loved it কিন্তু মানে কি হৈছে সেই 2 বছৰ একদম মানে ষ্টাডিত ইমান বেছি এনগ্ৰছ হৈ গৈছো মোৰ ডান্স কৰবাত গুচি গৈছে সো সেই কাৰণে I took a break আৰু গুৱাহাটীত আহি তাৰ পিছতটো মোৰ বস্তু সব ডাইৰেকশনছ চেঞ্জ হৈ গ'ল মানে I came here for a break তাৰ পিছতটো ডান্সত আকৌ I came back তাৰ পিছত এতিয়া এক্টিংত সোমাই গৈছো so it's মানে my life took a different turn around একদম altogether কিন্তু যদি আমি আকৌ অলপমান ঘূৰি যাও
তুমি ডান্সটো এতিয়া ষ্টাৰ্ট কৰা নাই আগৰ পৰাই ডান্স কৰা সো হাউ ডিড দ্য ডান্স থিং কাম ইনটু ইয়োৰ লাইফ সো ডান্স থিং মানে কি হয় সৰুৰ পৰাই মই বহুতেই নাচি ভাল পাইছিলোঁ সো এনেকুৱা আছিলে আগতেতো মানে কি কোনে পটুকেতো ইণ্ডিয়ান ক্লাছিকেল ডান্স বুলি কোনেও নাভাবে ন সো বলিউড গানবোৰ বজাই দিয়ে তেতিয়া অল্ড বলিউড সংছবোৰ শুনি স্কুলত কৰিছিলা নে ডান্স স্কুলত পাৰফৰ্মেন্স কৰিছিলোঁ বা আমাৰ ঘৰৰে কিবা ইভেন্ট হওক মোৰ বাৰ্থডে পাৰ্টি হওক বা পিকনিক হওক কিবা হওক বিয়া হওক তাতে মানে গান বজালে মই নাচিয়ে থাকোঁ মানে হুক ষ্টেপছবোৰ মোৰ মনত থাকে এবাৰ চাওঁ দুবাৰ চাওঁ মনত থাকে তাৰপিছত নাচি থাকোঁ চ' মাই পেৰেণ্টছ চ দি ইণ্টাৰেষ্ট দেখিলে কি নাই তাই ডান্সত মানে মন আছে চ' এনেই জাষ্ট মানে ৱেষ্টাৰ্ণ ফৰ্মত দিয়াতকে দে ৱান্টেড মি টু বি ডিচিপ্লিনড ইন দি ডান্স মানে হোৱাট এভাৰ ডান্স আই লাৰ্ণ চ' সেইকাৰণে মোক ক্লাছিকেল ডান্সত দিলে তেতিয়ালৈকে ময়ো গম পোৱা নাছিলোঁ ক্লাছিকেল ডান্স কি হয় কি নহয় চ' মই 4.5 বছৰতে মোক ডান্সত দিছিলে তেতিয়া মই আণ্ডাৰ এজ হয় এনেই 4.5 years ইজ কনচিডাৰ্ড আণ্ডাৰ এজ কাৰণ সেইখিনি টাইমত আমাৰ ন' ডাউট আমি খোজ কাঢ়িব পাৰোঁ বা আমাৰ মুভমেণ্টছ এইবোৰ থাকে যদিও সিমানখিনি আমাৰ মানে মেচিয়ৰিটি নাহে কাৰণ বেচিক যিটো আমাৰ ডান্সৰ ট্ৰেইনিং হয় বহুত ৰিগাৰাছ হয় ক'ব গ'লে মানে ইন এনি ডান্স ফৰ্ম দেই বি ইট ৱেষ্টাৰ্ণ অৰ ইণ্ডিয়ান ক্লাছিকেল চ' সেইটোৰ কাৰণে আৰু অলপমান মানে ডেভেলপ হ'ব লাগে বথ মানে মেণ্টেলি এণ্ড ফিজিকেলিও যাতে মানে কি আৰু দ্য কিড আণ্ডাৰষ্টেণ্ডছ কি ঠিক আছে এইখিনি যদি মানে আমাৰ এইটো মুভমেণ্টটো এনেকুৱা হ'ব আৰু মনত থাকিবও লাগিব ন কাৰণ ন' ডাউট a child has a lot of memory power but then হ'লেও এইটো এটা এজৰ পৰাহে হয় ন চ' সেইকাৰণে মানে 5 বছৰৰ পৰা ইউজুৱেলি কোৱা হয় যে বাচ্ছাটোৱে মানে শিকিব আৰম্ভ কৰিব পাৰে আৰু কাৰণ বুজি পায় বস্তুখিনি আৰু শিকালেও বা গালি দিলেও কিবা হ'লেও মানে শুনি ল'ব but then that's also a point so but then মানে সেইকাৰণে মোক আণ্ডাৰ এজত দিছে যদিও মোক মানে চাই আছিলে আৰু মই পাৰিম নে নাই কেনেকুৱা মই এৰিয়ে দিওঁ নে কি কৰোঁ বাট দেন যেতিয়া দেখিলে মাই গুৰু ইন্দ্ৰ পিপি বৰা মাই ফাৰ্ষ্ট গুৰু ভাৰত নাট্যম শিকাইছিলে তেখেতে মোক ভাৰত নাট্যম শিকাইছিলে চ' মই আৰম্ভণিয়ে কৰিছোঁ ইণ্ডিয়ান ক্লাছিকেল ডান্স ইনটু ভাৰত নাট্যম তেখেতে পদ্মশ্ৰী হয় চ' তেখেতে যেতিয়া দেখিলে কি নাই তাই ছোৱালীজনীৰ ইণ্টাৰেষ্ট আছে চ' মোক সেইকাৰণে আণ্ডাৰ এজ যদিও মোৰ সিহঁতৰ যিটো মানে গ্ৰুপ থাকে গ্ৰুপ ৱাইজ যিটো ডিভিজন আছিলে মোক ভৰাই দিলে কৈছে নাই তুমি শিকিবলৈ আৰম্ভ কৰা একো নহয় শ্বি কেন কেৰি অন আৰু চ' সেনেকৈ মোৰ আৰম্ভ হ'ল ফাৰ্ষ্টতে ভাৰত নাট্যম শিকিলোঁ অলমষ্ট 15 years শিকিছোঁ মই আচ্ছা অলমষ্ট 15 years শিকিছোঁ কাৰণ মানে মোৰ এনেকুৱা নাছিলে যে মই শিকিলোঁ আৰু পাৰফৰ্মেঞ্চ দিওঁ আজিকালি বহুত পাৰফৰ্মেঞ্চ চেণ্ট্ৰিক হৈ গৈছে কিন্তু আগৰ দিনত সেনেকুৱা নাছিলে মোৰ ট্ৰেইনিংটো মোৰতো বেচিক্স যদি হোৱা নাই এবছৰ যদি হোৱা নাই কৰি থাক প্ৰথমতে সেইখিনি ঠিক কৰ তাৰে পিছত আমাৰ মানে কি হয় আইটেমছ বুলি কয় দেই যিবোৰ আমাৰ কোৰিঅ'গ্ৰাফিজ সেইবোৰ কিছুমান ফিক্স কোৰিঅ'গ্ৰাফিজ থাকে ইণ্ডিয়ান ক্লাছিকেল ডান্সত যিবোৰ আমি মানে শিকিবই লাগে তাৰে পিছতো আমাৰ নিজৰ আমাৰ কোৰিঅ'গ্ৰাফিবোৰ সেইবোৰ বেলেগ কথা মিউজিকত লৈ যিবোৰ কোৰিঅ'গ্ৰাফিজ হয় কিন্তু কিছুমান আমাৰ থাকে এটা মানে চিষ্টেম এটা ডিচিপ্লিন থাকে চ' সেইখিনি কৰাৰ আগতে যদি বেচিক্সখিনি ভালকে নাহে তেতিয়ালৈকে মানে কৰিব নিদিয়ে প্লাছ মোৰ মাও মানে ইমান আছিলে কি নাই তই ঠিক কৰিবই লাগিব মাৰ ইচ্ছা আছিলে একচুৱেলি বহুত সৰুৰে পৰা মানে ডান্সত বহুত ইচ্ছা আছিলে কিন্তু ককাই নিদিলে চ' ককাই মাক মানে গানতহে দিলে সেইকাৰণে মাৰো সেইটো ড্ৰিমটো আছিল প্লাছ মোকো দেখি আছে নাচি আছোঁ সেনেকৈ মই পুৰা ডান্সত ইনভলভ হৈ গ'লোঁ মা এতিয়াও গান গায় নেকি নাই এতিয়া নাগায় মা বিচাৰত ক্ৰছ কৰিলে মানে কমপ্লিট কৰিছে কিন্তু মই হোৱাৰ পিছত বাদ দি দিছে আৰু আগতে ষ্টেজ পাৰফৰ্মেঞ্চেছ দিছিলে মাৰ কি নাম মাৰ জলি গগৈ ওকে হয় মোৰ শুনা যেন লাগিছে নামটো হ'ব জানিব পাৰি মানে আগতে দিছিলে বহুত কিন্তু এতিয়া নাই আৰু মই হোৱাৰ পিছতে সেইটো বাদ দি দিছিলে ওকে আণ্ডাৰষ্টুড আৰু তুমি কৈছিলা তুমি সত্ৰীয়া নৃত্যও শিকিছা সত্ৰীয়া শিকিছোঁ সত্ৰীয়া মোৰ আৰম্ভ কৰিলোঁ 2004 যেতিয়া মই ক্লাছ 3ত আছিলোঁ চ' একচুৱেলি হ'ল কি মানে সত্ৰীয়া নৃত্যটো এজ এন ইণ্ডিয়ান ক্লাছিকেল ডান্স 2000 চনতহে মানে স্বীকৃতি পাইছে ৰাইট চ' সেইকাৰণে মই সত্ৰীয়াটোৰ কথা মই ইমান ভালকে জনা নাছিলোঁ সেইকাৰণে তেতিয়া ভাৰত নাট্যমে শিকি আছিলোঁ যেতিয়া গম পালোঁ এইটো এটা ডান্স ফৰ্ম হয় আৰু মোৰ গুৰুৱে মোৰ নিজৰ গুৰু মানে ইন্দিৰা পিপি বৰাই তেখেতে মানে সত্ৰীয়া ডান্সটো স্বীকৃতি পাবলৈ এজ এন ইণ্ডিয়ান ক্লাছিকেল ডান্স ফৰ্ম তেখেত মেইন আছিলে চ' যেতিয়া গম পালোঁ তেখেতে মোক ইন্ট্ৰডিউচ কৰিলে তেতিয়া মই সত্ৰীয়া ডান্সটো শিকিব ধৰোঁ কাৰণ যিমানে যি নহওক অসমৰ মেইন ক্লাছিকেল ডান্স হয় চ' সেইটো নিশিকিলে কেনেকৈ হ'ব প্লাছ
মোৰ হিচাপত সত্ৰীয়া নৃত্যত মই যিমান গ্ৰোথ কৰিব পাৰিম সিমান এইটো মোৰহে কথা দেই মই ভাৰত নাট্যমত চাগে সিমান নোৱাৰিম কাৰণ কিয় ফাৰ্ষ্ট কামছ দি লেংগুৱেজ বেৰিয়াৰ তাতে তামিল ভাৰত নাট্যম তামিলত হয় মই তামিল বুজি নাপাওঁ ন' ডাউট সংস্কৃতৰ লগত বহুত চিমিলাৰিটিজ আছে বাট ষ্টিল কিছুমান বস্তু বুজিবলৈ অলপ দিগদাৰ হয় বাট ইন সত্ৰীয়া নৃত্য ক'ব গ'লে সেইটো স্কোপটো বহুত বেছি কাৰণ বৰগীত হওক বা আমাৰ যিখিনি গান বাদ্য যিখিনি হয় সেইখিনি বুজি পোৱা যায় তাৰে পিছত এতিয়া সত্ৰীয়া যিহেতু ইয়াৰে পৰাই বাৰ্থ প্লেচেছ আছাম চ' ইয়াতে মই একদম গুৰিৰ পৰা কিমান দূৰলৈ মই সেইটো এক্সপ্ল'ৰ কৰি থাকিব পাৰিম কিন্তু ভাৰত নাট্যমটো কি হয় তাতে মোৰ গুৰুৱে যিখিনি শিকি আহিছে সেইখিনিয়ে মোক শিকাব এতিয়া তাতেও যে আৰু কিছুমান এক্সটেনশ্যনছ আছে সেইখিনিতো সেই সীমিত হৈ আছে এতিয়া ইনফেক্ট আই ফিল এতিয়াও সীমিত হৈ আছে কেইটামান মানে মোক যিকোনো টিচাৰ যোনে চেন্নাইত গৈ শিকি আহিছে সেইখিনিয়ে দিব পাৰিছে তাতকে বেছি যে আৰু যে এতিয়া তাৰে তেখেতসকলেও যে এক্সপ্ল'ৰ কৰি আছে কিমান এক্সটেনশ্যনছ এইবোৰ হৈ আছে সেইখিনি ইয়ালৈ ইমান বেছি আনিব পৰা নাই চবে সেই ৱৰ্কশ্বপছ কৰে বা কিবা এটেণ্ড কৰে সেনেকেহে শিকি আছে চ' সেইকাৰণে মোৰ মতে ভাবোঁ সত্ৰীয়াত যিটো স্ক'প ইয়াৰে ডান্সাৰৰ সেইটো ভাৰত নাট্যমত মোৰ হিচাপত মোৰ কাৰণে নাই যদিও মোক ভাৰত নাট্যমৰ কাৰণে এতিয়াও মোৰ ইনক্লিনেশ্যনটো বহুত বেছি কাৰণ ভাৰত নাট্যম এটা এনেকুৱা ডান্স ফৰ্ম হয় য'ত মানে চব ষ্ট্ৰেংথ বা ভিগাৰ যিটো পশ্চাৰ হয় ন সেইটো বহুত বেলেগ ধৰণৰ মানে মেজেষ্টিক ফিলিং এটা দিয়ে ভাৰত নাট্যমত সত্ৰীয়া ইজ ভেৰি চাটল জেণ্টল একদম ফুল বেজ অন এলিগেঞ্চ So, hetu differentiation. Yeah, I was about to ask you that question. What's the difference between Bharatnatyam and Sattriya? So, Bharatnatyamot ki hoy, amar movements bur bahut sharp hoy. Movements bur sharp hoy, eye movement sharp hoy. Ami bahut jor diu. Ami bahut jor diu. Amar in fact ami bhorire jitia maru ami bahut jor di maru. Ami hator movement bur jitia bahut sharp koru. Kintu Sattriya is based on mane loyla এলিগেন্সৰ ওপৰত হয় গ্ৰেছৰ ওপৰত হয় চ' তাতে আমি সত্ৰীয়াত আমি বস্তুবোৰ বহুত চফ্টলি দিওঁ বহুত চাটল কৰোঁ আমাৰ যিবোৰ এক্সপ্ৰেশ্যনটো হয় ন একদম আমি আমাৰ শান্ত ভাৱটো মেইন হয় শান্ত ভাৱৰ আমি আধাৰ কৰিয়ে আমি সদায় আমাৰ অভিনয়বোৰ আমি প্ৰদৰ্শন কৰোঁ তাতে আমি যিখিনি এক্সপ্ৰেশ্যনটো একদম চাটল আমি যিখিনি ফিল কৰিম সেইখিনিয়ে দিম কিন্তু এতিয়া ভাৰত নাট্যমত কি হয় অলপমান আমি অকণমান লাউড কৰোঁ বস্তুবোৰ যাতে মানে অলপ ড্ৰামেটিক হয় কিন্তু সত্ৰীয়াত যিমান চাটল হয় চিম্পল হয় সিমানেই ভাল আৰু আমাৰ মুভমেণ্টছবোৰো যিমান বহুত গ্ৰেচফুল হয় কিন্তু অন দি আদাৰ হেণ্ড ভাৰত নাট্যম ইজ অলছ' গ্ৰেচফুল কিন্তু সেই গ্ৰেচফুলৰ এটা মানে ইণ্টেনচিটিছ থাকে ন সেইটোত ইণ্টেনচিটিটো কম্পেৰেটিভলি সত্ৰীয়াত বেছি হয় ইয়াতে ভাৰত নাট্যমত অলপ কম আচ্ছা ইন্টেন্সিটিটো কম গ্ৰেস মানে গ্ৰেসফুলৰ ভেৰিয়েশনছ থাকে ন সত্ৰীয়াত থ্ৰু আউট দি হোল ডান্স গ্ৰেসটো থাকে এনি টাইম হে লয়লাহটো থাকে কিন্তু ভাৰত নাট্যমত আমাৰ ভেৰিয়েশনছ থাকে তাতে আমি শাৰ্প মুভমেন্টছ দিও আকৌ অলপমান গ্ৰেস হয় আকৌ শাৰ্প মুভমেন্টছ দিও অলপমান গ্ৰেস হয় সো হেতু বুজি পাইছো That's good to know. Yeah. Tumi, I think you went to a show as well, right? Yeah. In Bombay. Like Bombay, you went to Bombay. Kiman din asila tumi etu show? So moi goisilu Dance Deewane. Right. Dance Deewane season 4. Right. Audition period আৰম্ভ হৈছিল 2023 পৰা October November time audition হেবুৰ online auditions আৰম্ভ হৈ গৈছিল videos and all. Okay. So by January পুৰা এটা audition round finalize হৈ গৈছিল য'ত top 50 to top 80 মানে লৈ লৈছে ইয়াৰ মানে every zoneৰ পৰা east zone north west and south. Okay. টৰপা লৈ গৈছিল তাৰপিছত জানুৱাৰীৰ পৰা আমাৰ মেইন অডিশ্যনছ বোৰ আৰম্ভ হৈছিল যিটো আমি কওঁ টিভি অডিশ্যনছ তাৰে আগৰবোৰ সব ডিফাৰেণ্ট ষ্টেটছত গৈ হয় সো আমাৰ আৰম্ভ হৈছিল জানুৱাৰীৰ পৰা এণ্ড জানুৱাৰীৰ পৰা ওভাৰ এ টাইম পিৰিয়ড আমাৰ ক'ব গ'লে শ্ব'টো এপ্ৰিললৈকে হৈছিলে কিন্তু only auditions no not auditions the whole shoot মানে এপ্ৰিললৈ হৈছিলে আৰু আমাৰ সেশন আৰম্ভ মানে পুৰা টিভি ৰাউণ্ডৰ অডিশ্যনছ ক্ৰেক কৰি আমাৰ আৰম্ভ হৈ গৈছিলে মিড জানুৱাৰীৰ পৰা আমাৰ আৰম্ভ হৈ গৈছিলে ঠিক আছে সো অডিশ্যনটো মোৰ কাৰণে বহুত ডাঙৰ কথা আছিল কাৰণ মই এইমাত্ৰ যে কৈছিলোঁ আৰম্ভ কৰ মই আৰ্কিটেকচাৰ কমপ্লিট কৰি জাষ্ট ব্ৰেক ল'ব আহিছিলোঁ সেইখিনি টাইমতে মোৰ মানে কিছুমান মই নিজে ফ'ল' কৰি আছিলোঁ কিছুমান চ' আই গেছ কাৰোবাৰ পৰা মোক কণ্টেক্ট পালে
তাৰে যিবোৰ মানে এইবোৰ অডিশ্যনছৰ কাৰণে চিলেক্ট কৰি থাকে ন ইনষ্টাগ্ৰাম ভিডিঅ'জ পালে কাৰণ সেইখিনি সময়ত মানে অলপমান ডান্স মানে কৰি আছিল আৰু অলপমান এক্টিভ হৈ আছিলোঁ ইনষ্টাগ্ৰামত চ' সেইটোৰ থ্ৰুৰে মোক কণ্টেক্ট কৰিলে চ' সেইখিনি টাইমত মই একচুৱেলি 2টা ৰিয়েলিটি শ্ব'জৰ কাৰণে ট্ৰাই কৰি আছিলোঁ ডান্স প্লাছ এণ্ড ডান্স দিৱানে দুইটা একেলগে অলমষ্ট আৰম্ভ হৈছে চ' ডান্স প্লাছ সেইকাৰণে তুমি এটাতহে যাব পাৰিলা হয় চ' ডান্স প্লাছটো মানে বহুত মই আহিছোঁ গুৱাহাটীত আই গেছ এৰাউণ্ড অগষ্ট মানত আহিছিলোঁ 23 অগষ্টত আহিছিলোঁ এণ্ড বাই ছেপ্টেম্বৰ এণ্ডলৈকে ডান্স প্লাছৰ অডিশ্যন আৰম্ভ হৈ যায় 1 month ইজ এ ভেৰি লেছ পিৰিয়ড ফৰ মি কাৰণ মই 2 বছৰ ইমান ভালকৈ ট্ৰেইনিং কৰাই নাই বাট দেন কম্পেৰেটিভলি ডান্স দিৱানে ৱাজ লেটাৰ চ' সেইকাৰণে মাই এইম ৱাজ কি নাই প্ৰিপেৰেশ্যনৰ অলপমান টাইম আছিলে কাৰণ এনেই আমি যিবোৰ কৰিঅ'গ্ৰাফ কৰোঁ ন সেইবোৰ ইটছ ভেৰি ডিফাৰেণ্ট ফ্ৰম ৰিয়েলিটি শ্ব'জত আমি এটা ৱৰ্ড ইউজ কৰোঁ ঝামা বুলি তাতে মানে বহুত ট্ৰিক্স এণ্ড গিমিক্স লাগে সেইটোত ট্ৰিক্স এণ্ড গিমিক্স যিমান থাকে যিমান এণ্টাৰটেইনমেণ্ট দিব পাৰি যিমান ৱাও ফেক্টৰ থাকে সিমানেই ভাল পাব চ' আমি ৱাও ফেক্টৰ এজ ইন লাইক এতিয়া যেনেকৈ ছাপ'জ কোনোবাই যদি ডান্সৰ লগতে যদি অলপমান এৰবিক্স সেইটো আজিকালি আমি বহুত দেখিছোঁ এৰবিক্স যেতিয়া ইউজ কৰে বা কিবা আছে ধৰক এতিয়া মই ক্লাছিকেল ডান্সাৰ certain Bollywood songs are expected যেনেকৈ দেৱদাসৰে হওক বা সঞ্জয় লীলা বনশালীৰ সং সেইবোৰ কোনোবা এটা সেইটো এক্সপেক্টেড হয় কিন্তু তাৰে বাহিৰে যদি বোলে আমি কিবা বেলেগ এটা গানত ডিস্কো গানত যদি মই ক্লাছিকেল ডান্স কৰিছোঁ বা তাৰে মই বোলে ভাৰত নাট্যমৰ লগত বেলেগ কিবা হিপ হপ ষ্টাইল যদি ভৰাই আছোঁ বা কণ্টেম্পৰেৰী বা বেকিং আজিকালি নতুন নতুন ষ্ট্ৰীট ষ্টাইলছবোৰ আহিছে সেইবোৰ যদি তেতিয়া দি দিওঁ তেতিয়া এটা ৱাও ফেক্টৰ আচ্ছা এইজনী অকল ভাৰত নাট্যমে নহয় বা সত্ৰীয়াই নহয় তাৰে বাহিৰে শ্বি ইজ ভাৰ্চেটাইল উই কেন এক্সপ্ল'ৰ this side কাৰণ কিয় তাতে বহুত কনচেপ্টছ এণ্ড কৰিঅ'গ্ৰাফিজ বেলেগ বেলেগ থাকে প্লাছ কৰিঅ'গ্ৰাফাৰবোৰ এভৰি উইক চেঞ্জ হৈ থাকে চ' সেইকাৰণে যদি ভাৰ্চেটাইলিটি থাকে তেতিয়াহে এক্সপ্ল'ৰ কৰিব পাৰে যদি বোলে নাই অকল এটা ডান্স ফৰ্মে যদি কৰি থাকে তেনেহ'লে অলপমান বস্তুটো বৰিং হৈ যায় সিহঁতক কণ্টেণ্ট লাগে ন এট দি এণ্ড যিমান এণ্টাৰটেইনমেণ্ট হ'ব পাৰে যিমান কণ্টেণ্ট দিব পাৰে সিমানেই সিহঁতৰ কাৰণে ভাল চ' সেইকাৰণে সেইখিনি ঝামা তামা এইবোৰ ফিগাৰ আউট কৰিবলৈ মোৰ কাৰণে অলপমান টাইম লাগিছিল কাৰণ মই একদম হাৰ্ডক'ৰ ক্লাছিকেল ডান্সাৰ তেতিয়া সেইখিনি আমাৰ ন' ডাউট অলপ চলপ মই জানো যদিও মই মানে সিমান বেছি মই ভাবা নাই একদম কেতিয়াও মই ৰিয়েলিটি শ্ব' অৰিয়েণ্টেড হোৱা নাছিলোঁ ইচ্ছা এটা ডেফিনেটলি আছিলে যেতিয়া এইবোৰ ডান্স ইণ্ডিয়া ডান্স কিবা কিবি আহিছে তেতিয়া ডেফিনেটলি ইচ্ছা আছিলে চাম ডে ইন মাই লাইফ মানে আইল বি আ পাৰ্ট অফ আ ৰিয়েলিটি শ্ব' বাট থেংকফুলি এইটো মানে একদম পঢ়ি মেলি শুনি কেনে হ'ল আৰু মোৰ চ' তেতিয়া সেইকাৰণে সেইটো টাইম পিৰিয়ডত হ'ল আই ফিগাৰ্ড ইট আউট দেন অডিশ্যন ক্ৰেক কৰিলোঁ অডিশ্যন ৱাজ মানে মোৰ কাৰণে ডিফাৰেণ্ট ইট ৱাজ টাফ মানে ফৰ মিটো টাফ কাৰণ মই যেতিয়া কলকাতা অডিশ্যন দিব গৈছোঁ মোৰতো ফাৰ্ষ্ট অডিশ্যন ইন মাই লাইফ মই কেতিয়াও অডিশ্যন দি পোৱা নাই এনি চৰ্ট অফ মানে কম্পিটিশ্যনছে হওক বা কিবাই হওক মোৰ এইটো জীৱনৰ ফাৰ্ষ্ট ৰিয়েলিটি শ্ব' এণ্ড ফাৰ্ষ্ট অডিশ্যন চ' মই মানে তাতে গৈ বেলেগ চিনাৰিও দেখিছোঁ গুৱাহাটীত অডিশ্যন যদিও মই লাইন চাইন মোৰ মানে সিমান ধৰিব লগা হোৱা নাছিল কাৰণ কি মই ভিডিঅ' অডিশ্যনত অলৰেডি ক্ৰেক কৰিছিলোঁ চ' মই গৈয়ে জাষ্ট মানে ছেকেণ্ড অডিশ্যনটো দিছোঁ অকল বাট যেতিয়া কলকাতাত গৈছোঁ কলকাতাৰ মই তাৰে ডান্সাৰৰ কোৱালিটি দেখি মই আই ষ্টাৰ্টেড কণ্টেম্পলেটিং মই মানে লাইক ৱেৰ ডু আই ষ্টেণ্ড এম আই গোয়িং ইন দ্য ৰাইট পাথ মই ঠিকে কৰি আছোঁ নে নাই কাৰণ maximum dancers they have given auditions for 5 to 6 times in their life আৰু মানে maybe 5th or 6th time মানে different reality shows কৰিছে কিমান কি সিহঁতে আজিকালি ছুপাৰ ডান্সাৰ হৈছে ডান্স দিৱানে তাৰপিছত ইণ্ডিয়াজ বেষ্ট ডান্সাৰ কিমান ৰিয়েলিটি শ্ব' আহি গৈছে তাৰে ইমানকেইটা ছিজনছ হৈ গৈছে চ' ইমানবোৰৰ মাজত মোৰ ফাৰ্ষ্ট টাইম তাকো ইমান বছৰ পিছত সিহঁতে দে হেভ বিন কণ্টিনিউৱাছ দে হেভ বিন ডান্সিং ফৰ এ লং পিৰিয়ড ইমান ভাল ডান্সাৰ মোৰ চকুৰ আগত আৰু মই কি আছিলোঁ ঠিক আছে মোৰ ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চ কাৰণে মই ভাবা নাই মই তাতে বহি আছোঁ মই গানটো শুনি আছোঁ আৰু তাৰপিছত মই মাৰ্ক কৰিছোঁ আমি মাৰ্ক কৰা বুলি কয় আৰু ডান্সবোৰ যেতিয়া আমি মনত পেলাই থাকোঁ ফুল যেতিয়া পাৰফৰ্মেঞ্চ মানে প্ৰেক্টিচ নকৰোঁ কিন্তু আমি মনত পেলাই থাকোঁ তাতে মোৰ চকুৰ আগত ডাপ ডুপ পূৰা মাৰি আছে একদম কণ্টেম্পৰেৰী ডান্সাৰবোৰ একদম এক্সটেনশ্যনছ কৰি আছে ফুল এটা গানকে 10-4বাৰমান নাচি আছে মই আই ৱাজ শ্বক ছাৰপ্ৰাইজ মই মানে ইমান আই ৱাজ ফিল্ড উইথ ইম'শ্যনছ আই ৱাজ এংচিয়াছ আই ৱাজ এক্সাইটেড মানে মই বুজি পোৱা নাই কি কৰোঁ কি নকৰোঁ মই এইপিনে মানে আৰু সেইখিনি টাইমত মোৰ হেল্থ ইছ্যুজো হৈ আছিলে
সো সেইকাৰণে মই কেনেকুৱা হ'ব কি হ'ব মোৰ মানে ইমোশনছৰ মানে একদম ভেৰাইটিজ অফ ইমোশনছ ৱেৰ ইন মি এট দেট টাইম কেতিয়াবা লাগে মই ঠিকো কৰিছোঁ কেতিয়াবা লাগে মই ভাল মানে ভুল কৰিলোঁ নেকি কি কৰিলোঁ মই আৰু অলপমান প্ৰেক্টিচ কৰিব লাগিছিল নেকি বাট নেভাৰডেলেছ I got into it. তাৰপিছত মুম্বাইত গৈ আৰু বেলেগ চিনাৰিঅ' মুম্বাইত গৈ মানে মই ভাবিছোঁ ঠিক আছে মুম্বাইৰ অডিশ্যন ৰাউণ্ড এতিয়া যাম আমি চাগে উই উইল বি গিভেন ইচ মানে মেবি like 10 students 10 of the competitors আমাক চাগে ৰুম দি দিব we will practice তাতে প্ৰেক্টিচ কৰি থাকিম আৰু তাতে গৈ গোটেই দিনটো প্ৰেক্টিচ কৰিব লাগে গোটেই দিনটো লাইক ইটছ মানে আমাক বাই 7:38 হোটেলৰ পৰা লৈ যায় বাই ৰাতিপুৱা লৈ যায় 8:30 মানত গৈ পাওঁ তাতে ব্ৰেকফাষ্ট কৰি মেলি আৰু আৰম্ভ The whole day is like dedicated to dancing. Yeah, the whole day. মই আৰু এনেকুৱা নহয় just because it was auditionত কি হয় আমাৰ যিবোৰ কোৰিওগ্ৰাফিজ আছে ফাৰ্ষ্টতে চাই লয় কি আমি যিখিনি কোৰিওগ্ৰাফি আমাৰ কৰি আহিছোঁ সেইখিনি is it fit or not বা তাতে কিবা চেঞ্জেছ লাগে নেকি যদি ইন কেছ তাতে বোলে নাই মানে হোৱা নাই সো আমাক নতুন কোৰিওগ্ৰাফি তেতিয়াহে শিকায় কোৰিওগ্ৰাফাৰ্ছে নহ'লে নিশিকায় তাতে সেইটোতে অলপমান চেঞ্জেছ কৰে সো আৰু যেতিয়া এবাৰ ফাইনেলাইজ হৈ যায় দিছ ইজ ফিট লাইক ইউ কেন go along with this choreography তেতিয়া কি হয় সিহঁতৰ একদম এনি টাইম চাই নাথাকে বিকজ ইটছ এন অডিশ্যন ৰাউণ্ড তাতে আমাক ফ্লছবোৰ কৈ দিব ইভিনিঙত আহি এবাৰ চাব গোটেই দিনটো নিজে প্ৰেক্টিচ কৰি থাকিব লাগে আৰু এটা ৰুমত চ' ইটছ অলমষ্ট দি চাইজ ইয়াতকৈ ধৰক আৰু অলপমান ডাঙৰ হ'ব তাতে অলমষ্ট 15টামান আৰু 15টামান তাতে এভৰি চৰ্ট অফ ডান্সেছ কণ্টেম্পৰেৰীৰ পৰা হিপ হপৰ পৰা ক্লাছিকেলৰ পৰা চববোৰ থাকে তাতে মই কোনটো ক'ত নাচো তাতে গৈ মই ছাৰপ্ৰাইজ হৈ গৈছোঁ সিহঁতে নিজে নিজে কৰিব ধৰিছে মই বহুত প্ৰথম it was very overwhelming I had no idea I just sat into a corner and I was just looking around what is going on মানে I had to understand everything কোনে কি কৰিছে কি কৰা নাই কাৰণ মানে মই ভাবাই নাছিলোঁ এনেকুৱা যে দ্যাটছ এ টোটেল ডিফাৰেণ্ট ৱৰ্ল্ড মই কেনেকৈ আহিছোঁ আৰু ইয়াতে যিটো এক্সপিৰিয়েঞ্চ হৈছে ন কিন্তু ভালো লাগিছিল ইটছ such a big show my dream is it's almost in the verge of coming true ভালো লাগি আছে এপিনে মই ভয়ো খাই আছোঁ কি হ'ব মানে তেতিয়াতো কলকাতাততো এইটো অকল ইষ্ট জোন আছিলে এতিয়াতো এটা গোটেই ইণ্ডিয়াখন আছে মানে ইমান ভাল ভাল ডান্সেছ মোৰ চকুৰ আগত মই কি হৈ আছে মই কি কৰোঁ আৰু মই একদম পিয়ৰ ক্লাছিকেল ডান্সত গৈছোঁ মই ঝামা যদিও আছিলে মাই চং ৱাজ আ ডিফাৰেণ্ট ওৱান চ' মই সনচনন গানটোত অশোকা মুভিখনৰ সেইটো গানত মই ভৰত নাট্যম এণ্ড অডিচি কোৰিঅ'গ্ৰাফ কৰিছিলোঁ চ' সেইকাৰণে মানে সেইটো অলপমান চাগে সিহঁতে ডিফাৰেণ্ট পালে 3-4টা ঝামা পালে বাকী 3-4টামান গান আৰু কৰি লৈ গৈছিলোঁ মই ভাবিছোঁ মাধুৰী দীক্ষিত কাৰণ ডান্স দিৱানীৰ মেইন জাজ সদায় মাধুৰী দীক্ষিত হেজ বিন কনচিষ্টেণ্ট আৰু এইবাৰ আছিলে সুনীল শেট্টি চ' মাধুৰী মেমৰ গান মানে আহিব চ' মই সেইকাৰণে মাধুৰী দীক্ষিত মেমৰ কিছুমান গান বনাই মেলি লৈ গৈছোঁ নাই সেইবোৰ নহয় সনচননে কৰিব লাগিব সনচনন কৰি বাপৰে তাৰপিছত যেতিয়া দেখিছোঁ নাই এনেকৈ নহ'ব সিহঁতে প্ৰেক্টিচ কৰি আছে ময়ো মোৰটো কৰি থাকোঁ প্ৰেক্টিচ যেতিয়া কৰিব আৰম্ভ কৰিলোঁ আৰু ফাৰ্ষ্ট ডে আমাৰ প্ৰেক্টিচ হৈছে তাৰ নেক্সট ডে আমাৰ আকৌ ষ্টেজ ৰিহাৰ্চেল হৈছে ডাইৰেক্ট আৰু তাৰে প্ৰডিউচাৰ্ছৰ আগত ক্ৰিয়েটিভ টীম বুলি কয় ক্ৰিয়েটিভ টীমৰ আগত মই তাতে গৈ মাইণ্ড ব্লক মানে একদম মানে ফ্ৰিজ হৈ গৈছে মোৰ মই কি কৰোঁ কি নকৰোঁ মানে পাৰফৰ্মেঞ্চ দিছোঁ যদিও নহয় কিবা পাৰফৰ্মেঞ্চ দিছোঁ ইউজুৱেলি কি হয় এইবোৰ আমাৰ যেতিয়া আমাৰ ৰিভিউ বুলি কয় দেই ৰিভিউত যদি কোনোবাই ভাল নকৰে দে অলৰেডি পইণ্ট আউট প্ৰডিউচাৰ্ছ কি আচ্ছা এইকেইটাক ৰাখি এইকেইটাক নাৰাখোঁ কাৰণ যিমানো যি নহওক ভালটোতো ৰাখিব লাগিব ন অডিশ্যন ৰাউণ্ডত কিছুমানক কি কৰিছে ৰিভিউ ৰাউণ্ডৰ পৰাই ওলাই দিছে চ' আই ৱাজ মানে মইতো তেতিয়া হৈ গৈছে মোৰ এতিয়া কি হ'ব মই ভগৱান জানে মোৰ অভাৰৱেলমিং ইমানেই বেছি মোৰ কাৰণে আছিলে মই নিজৰ পাৰফৰ্মেঞ্চটো মানে I just went blank. I got blank. Even though I gave the full performance, but not up to my satisfaction. মানে মই জানো কি মই একো ভাল কৰা ইয়াতকৈ বেছি ভাল মই অডিশ্যন কৰি কেনে আহিছিলোঁ যিটো আমাৰ কলকাতাত হৈছিলে চ' তাৰে পিছততো একদম জেদত লাগি গৈছে আৰু মই বহুত জেদি হয় বহুতেই বেছি চ' নাই নহ'ব এনেকৈ নহ'ব প্ৰথমতে কান্দিছোঁ ঠিকছে
কান্দি কাটি তাৰপিছত মা মানে সেইখিনি মন মাও আছিলে মোৰ অডিশ্যনলৈকে মানে পেৰেণ্টছ এলাউ কৰিছে মায়ে তাৰপিছত বুজাইছে নাই এনেকে নহ'ব তই তাতছে প্ৰেক্টিচ কৰ তো ইমান দূৰলৈ যেতিয়া আহিছ ইউ গট এ চান্স ইন দি ফাৰ্ষ্ট টাইম বহুতে সেইটো অডিশ্যনেই মানে ক্ৰেক কৰিবলৈ নোৱাৰে কালিং ৰাউণ্ড বুলি কয় সেইটো কালিং ৰাউণ্ডে বহুতে ক্ৰেক কৰিব মই নামটো এই টাৰ্মিনোলজিটো শুনিছো ৰডিছত বহুত শুনিছো চাগে সো আমাৰ সেইটো কলকাতা ৱাজ আৰ কালিং ৰাউণ্ড সো কালিং ৰাউণ্ডতে যদি তুমি আহি গৈছা ফাৰ্ষ্ট টাইমতে এইটোতো পাৰিবা তুমি জাষ্ট কনচেনট্ৰেট কৰা জাষ্ট প্ৰেক্টিচ কৰা সো মই এটা কোণা ধৰিছো সেই কোণাটোতে প্ৰেক্টিচ কৰি আছো তাৰপিছত তাৰপিছত মানে যেতিয়া আমাৰ মানে তাতো কোৰিঅ'গ্ৰাফাৰ্ছ এছাইন কৰি দিছিলে ন এভৰি মানে ৰুমছ হেড কোৰিঅ'গ্ৰাফাৰ্ছ 2 to 3 কোৰিঅ'গ্ৰাফাৰ্ছ আহি ক্ষেত্ৰতো প্ৰথমতে মোক গালি দিছে কি নাচিছ তই কালি ইমান ভাল নাচি আছিলি বোলে প্ৰথম দিনাখনে সেই প্ৰেক্টিছত ষ্টেজত কি কৰিছ তাৰপিছত নাই মই অলপমান মানে হৈ গ'ল আৰু চাগে তাৰপিছত বুজাইছে তই প্ৰথমতে কৰ 2বাৰ 3বাৰ কৰ বেক টু বেক 3বাৰ মোক পাৰফৰ্ম কৰাইছে সবৰে আগত মানে ষ্টেজ পাৰফৰ্মেন্সটো ষ্টেজ নহয় এনেই মানে ৰুমতে প্ৰেক্টিচ ইজ বেক টু বেক আনৱেশা ইউ উইল ডান্স দি চেম কোৰিঅ'গ্ৰাফি 3 times ইন আ ৰ ঠিক আছে হ'ব মই ইমান প্ৰেক্টিচ কৰি আছো না 3বাৰ ৰখিবলৈ দিয়া নাই আৰু আমাৰ গানবোৰ কিমান যিহেতু অডিশ্যন ৰাউণ্ড আছিলে চ' 90 মিনিটছৰ থাকে চ' 90 মিনিটছৰ গান 1.5 মিনিটৰ আমাৰ বেক টু বেক আমি মানে কৰিছো 90 ছেকেণ্ডছ 90 মিনিটছ 90 ছেকেণ্ডছৰ কোৰিঅ'গ্ৰাফি থাকে 1.5 মিনিট বেক টু বেক আমি মোক কৰাইছে তাৰপিছত এতিয়া হৈছে এনেকৈ নাচিব লাগিব তাৰপিছত দুদিনৰ পিছত অডিশ্যন ৰাউণ্ড আহিছে আৰু অডিশ্যনততো মানে অডিশ্যন দিব গৈছো তাৰপিছততো গম পাইছো ন কান্দি আহি আছে মোৰ আগত মানে কেইটামানৰ একেলগে বহুৱাই লয় ন 3-4টামান মানে কিউ এটা বনাই লয় পেৰেণ্টছ থাকে মই টিভিত দেখি আছো এটা কৈ যে সো চৰি নেক্সট টাইম গ'ল কি হ'ব এতিয়া ভগৱান ফাইনেলি ইউ গট থ্ৰু ৰাইট ফাইনেলি আই গট থ্ৰু এণ্ড তাৰে পিছতো টিভি ৰাউণ্ডৰ পিছতো আৰু বহুত অডিশ্যন হয় আমাৰ ফাইনেলি টিভিত যোনটো ফাইনেল কম্পিটিশ্যন হয় যোনটো টিভিত ব্ৰডকাষ্ট হয় তাত কেইজন থাকে এজ ইন লাইক কণ্টেষ্টেণ্টছ আমি টপ 24 আছিলো কাৰণ আমাৰ এইবাৰ কম্পিটিশ্যনটো ইন পেয়াৰ্ছ হৈছিলে আমি পেয়াৰ্ছ হিচাপে যোৱা নাছিলো আমি চলো গৈছিলো কিন্তু তাতে সিহঁতে নিজে পেয়াৰ বনাইছে চ' পেয়াৰিং কৰি টপ 24 আছিলে টপ 24ৰ পৰা মই টপ 12 লৈ গৈছো চ' টপ 12 চ' অলমষ্ট 5 episodes গ্ৰেণ্ড প্ৰিমিয়াৰ প্লাছ 4 episodes সেইটো ডিফাৰেণ্ট মানে মোৰ সেইটো এতিয়াও কেতিয়াবা ভালো লাগে প্লাছ So coming back to the reality show thing আমি আগতো অলপ চলপ ডিসকাস কৰিছিলো and I think the viewers will also want to know about it reality shows বোৰ scripted হয় নেকি to certain extent নহয় so কিন্তু অডিশ্যন ৰাউণ্ডলৈকে you can't say it to be scripted সিহঁতে খালি মই যেটো কৈছিলো ৰিভিউ ৰাউণ্ডলৈকে they just find মানে sort it out গিটা যাব but is the show scripted তাকে আফটাৰ আ পইণ্ট মানে অডিশ্যনৰ পিছৰ পৰা স্ক্ৰিপ্টেড মানে এতিয়া মই ক'ব নোৱাৰো কি তো তোমাকতো ক'ব নোৱাৰে যে তুমি বেয়াকে নাচিবা ডেফিনেটলি সেইটো ক'ব নোৱাৰে সো এনে মই বাকিবোৰৰ নাজানো ডান্স জীৱানেত কি কৰিছিলে এতিয়া সিহঁতে পুতুকে এলিমিনেট কৰিব নোৱাৰে ঠিক আছে কাৰণ মাৰ্কিং ক্ৰাইটেৰিয়া নাছিলে আমাৰ মাৰ্কিং ক্ৰাইটেৰিয়া কাকুকে দিয়া নাই সো কেনেকে এলিমিনেট হয় ভোটস এক্স্যাক্টলি সো হেকানে দে ইন্ট্ৰোডিউসড ভোটিং আচ্ছা বাট ইউজুৱেলি কি হয় যিমানবোৰ ৰিয়েলিটি শ্ব'জ তুমি দেখা পাবা তোমাৰতো এনে অলপ চলপ আইডিয়া হৈ গৈছে চাগে তাত থাকি পেলাই বেলেগ মানুহক লগ পাই পেলাই হৈ গৈছে তাৰ পৰা কোৱা সো কি হৈছে বেলেগ ৰিয়েলিটি শ্ব'জত কি হয় ৱাইল্ড কাৰ্ড এন্ট্ৰি পিছৰ পৰা ভোটিং আৰম্ভ হয় আমাৰ ৱাইল্ড কাৰ্ড এন্ট্ৰি হোৱাই নাই আমাৰ জাষ্ট গ্ৰেণ্ড প্ৰিমিয়াৰ হৈছে ফাৰ্ষ্ট এটা এপিসোড গৈছে সেকেন্ড এপিসোডৰ পৰা আমাৰ ভোটিং আৰম্ভ হৈ গৈছিলে so that's where the jhama comes ঠিক আছে so হেতুৰ পৰা actually আহিলে আমি মানে গম পালো পিছত গম পালো কাৰণ কিছুমান কি কন্টেস্টেন্টস যিবোৰ আমাৰ আগত এলিমিনেট হৈছে ন হয় হিহতে যিমান প্ৰমোশন কৰিছে আমি হিমান প্ৰমোশন কৰাই নাছিলো okay so comparatively হিহতৰ promotion as in মানে মোক ভোট দিয়ক that promotion মোক ভোট দিয়ক প্লাস এজনটো অসমৰে আছিল সুনীল বৰ্মহেলা বুলি তাৰ তেও কিমান দূৰ গ'ল পিছত ফাৰ্স্ট এপিসোডৰ পিছতে এলিমিনেট অকল গ্ৰেণ্ড প্ৰিমিয়াৰ পাৰফৰমেন্সটো দিছে ফাৰ্স্ট এপিসোডৰ পাৰফৰমেন্সটো দিব পাৰিছে তাৰ পিছত সেকেন্ড এপিসোডত এলিমিনেট যিমানখিনি প্ৰমোশন কৰিছে জাগায় জাগায় পোষ্টাৰ্স লাগিছে
ঠিক আছে ঘৰত গৈ মানে কন্টেস্টেন্টস বোৰে কন্টেস্টেন্টছৰ জেগাই জেগাই মানে সি যিখন গাঁৱৰ হয় প্লাছ ইভেন গুৱাহাটীতো তেখেতৰ তাৰ পোষ্টাৰ্ছবোৰ লাগিছে হি যে ডান্স দিৱানে যে আহিছে ইমান পোষ্টাৰ্ছ কিবা কিবি লাগিছে প্লাছ তাৰ অলৰেডি ফলোৱাৰ আছে হি বিলংছ টু LGBTQ কমিউনিটি চ' তাৰে অলৰেডি বহুত মানে সিহঁতৰ তাৰ অডিশ্যনতে তাৰ গোটেই কমিউনিটিৰ মানুহ কিছুমান আহিছে সিহঁতে অলৰেডি মুম্বাইত প্ৰমোশ্যন কৰিছে সো ইমান প্ৰমোশ্যন কৰিছে মোৰতো তেতিয়ালৈকে পোষ্টাৰে ওলোৱা নাই মানে নৰ্মেল জেনেৰিক পোষ্টাৰ মই যে ছ'চিয়েল মিডিয়াত যদি সেইখিনিও কৰা নাই মই তেতিয়ালৈকে চ' উই ৱেৰ বিট ছাৰপ্ৰাইজ এণ্ড উই ৱেৰ টেকেন এবেক কি হ'ল হঠাৎ ভোটিং সিহঁতক কম হোৱাটো মানে ইম্পচিবল সেই ফৰ্মেটটো তোমালোকক আগতে কৈ দিছিলে নে ষ্টাৰ্ট হোৱাৰ আগত নাই একো কোৱা নাছিলে ছাডেনলি কৈছে ভোটিঙৰ কাৰণে আমি পাৰফৰ্মেঞ্চ দি উঠিছো ফাৰ্ষ্ট এপিছডৰ ডাইৰেক্টলি কৈছে ভোট কাৰণে কি লিয়ে ইছ নম্বৰ पर ডাইল कीजिए অল वे सरप्राइज আৰে কি হ'ল হঠাৎ ভোটিং এলিমিনেশ্যন হ'বই নোৱাৰে চ' তাতে একচুৱেলি এইটো আহে অকণমান স্ক্ৰিপ্টিংটো আহে সিহঁতে কি কৰে চাই কোনোবাই কিমান কণ্টেণ্ট দিব পাৰিছে চাই লয় এতিয়া তাৰ সেই LGBTQ কণ্টেণ্টটো হৈ গ'ল অডিশ্যনেল ৰাউণ্ডলৈ হৈ গ'ল এতিয়া বাকী আৰু কিমান দিব ফাৰ্ষ্ট ৰাউণ্ডত যদি দিব পৰা নাই ফাৰ্ষ্ট এপিছডত হৈ গ'ল ইউ কান মানে ৰান অন দ্য সেম ইমোশন এভৰি টাইম না এক্স্যাক্টলি চ' সেইটো যদি হৈ গ'ল তাৰ পৰা চাই সেইটো মানুহে কিমান কানেক্ট কৰিছে তাৰ পৰা কিমান TRP পাই আছে যিটো কণ্টেষ্টেণ্টক যিমান টাইমলৈ TRP পাব পাৰে তাক ৰাখি গৈ থাকিব যেতিয়ালৈ দেখিছে কি নাই ইয়াৰ পৰা সিমান TRP অহা নাই সিমান একো অহা নাই আৰু মই বেছি ষ্টৰি আৰু আমি ক্ৰিয়েট কৰিব নোৱাৰিম তেওঁলোকে কিন্তু গম পায় ন এইটো দে আৰ মানে স্মাৰ্ট এনাফ টু আন্ডাৰষ্টেণ্ড দ্যাট না চ' সিহঁতৰ এটা ক্ৰিয়েটিভ টিম এনি টাইম মানে বেকহেণ্ড লাগি থাকে চ' আমি ডান্স কৰিছো আমি বোলে ব্ৰেক লৈছো কি চলি আছে আমাৰ লাইফত কি আছে কোনোবা যদি ৰিলেশ্যনশ্বিপত আছে যদি কৈছে নাই বুলি সুধি থাকিব ইনষ্টাগ্ৰাম প্ৰফাইল চাব তোমাৰতো এইটো ল'ৰাৰ লগত দেখিছিলে এইটো কোন হয় সেইটো কোন হয় সেনেকে মানে লাগি থাকে এনি টাইম এইটো লাগি পেলাই কি কৰে সেইবোৰ সিহঁতক লাগে মানে এইবোৰ ষ্টৰি লাগে এতিয়া কি হ'ব হঠাৎ সেয়াই কৈ দিব মানে যোন হোষ্ট আছিলে আমাৰ আছিলে ভাৰতী সিং হোষ্ট আছিল এতিয়া ভাৰতী সিঙক হঠাৎ ভাৰতী সিং মিন্স দ্যাট কমেডিয়ান she was the host so তাইক কৈ দিব হঠাৎ এনেকুৱা ঠিক আছে কাৰবাৰ এবাৰ কি হৈছিলে মই এলিমিনেট হৈ যোৱাৰ পিছত এজন কণ্টেষ্টেণ্ট মানে হিজ হোল ষ্টৰি ৱাজ বেছড অন ৰিলেশ্যনশ্বিপ ঠিক আছে তাৰ মানে গোটেইখিনি ৰিলেশ্যনশ্বিপক লৈ তাৰ গাৰ্লফ্ৰেণ্ডক হঠাৎ মাতি দিলে চ' এনেকুৱা ধৰণৰ কথা মানে য'ৰ পৰা য'ত যেনেকৈ মানে ষ্টৰি লাইন আনিব পাৰে কিছুমান তাতে এনেকুৱা মই দেখিছোঁ ঠিক আছে কাৰোবাৰ ফেমিলি বেকগ্ৰাউণ্ড বেয়া কিন্তু মানে যদি ধৰক নৰ্মেল বেয়া ইন দ্য সেন্স মানে দে কাম ফ্ৰম আ মানে ইকোনমিক্যালি নট সো মানে গুড আৰু কিন্তু এনেকুৱাও নহয় মানে ৰেলৱে ট্ৰেকত থকা সেনেকুৱাও নহয় দেই স্লামছৰ পৰা অহাও নহয় দে আৰ ইকনমিক্যালি থোৰাছা মানে ইন দ্য লোৱাৰ ছেকশ্যন কিন্তু যেতিয়া মানে ইণ্টাৰভিউজবোৰ হয় পেৰেণ্টছৰ লগত দে টেক টু আ চাৰ্টেইন লোকেশ্যনছ য'ত মানে মানুহৰ ইম'শ্যনছৰ লগত কিমান মানে কানেক্ট কৰোঁ সেইটো লৈ কিনে যিমান মানে লৈ যাব পাৰে চ' সেনেকুৱা বহুত চিনাৰিঅ'জ আছে কণ্টেণ্ট ইজ দি মেইন এপিটম মানে অফ দেয়াৰ এণ্টাৰটেইনমেণ্ট শ্ব' অফ দিছ sort of reality show যিমান কণ্টেণ্ট দিব পাৰা এনি sort of ভাল হওক বেয়া হওক সেইটো গাৰ্লফ্ৰেণ্ডৰ লগতে গ'ল এটাৰে কণ্টেষ্টেণ্টৰ লগত মানে এনে ৰিলেশ্যনশ্বিপ তাতে এনেকুৱা নহয় কি কাৰোবাৰ সঁচাকৈ ৰিলেশ্যনশ্বিপ আছে নাই যদি বোলে একেলগে বহি কেনে যদি ছাপ'জ কেতিয়াবা এনেকুৱা চিনেৰিঅ'জ হয় যে তাতে প্লেট নাথাকে মানে চবেই ইউজড আপ হৈ যায় যদি এখন প্লেটৰ পৰা কোনোবাই যদি খাই আছে বয়ফ্ৰেণ্ড গাৰ্লফ্ৰেণ্ড ভুলতে মানে দেখিলে ক্ৰিয়েটিভ টিমে বয়ফ্ৰেণ্ড গাৰ্লফ্ৰেণ্ড হয় সেইটোকে ভাৰতী সিঙক কৰি ভাৰতী সেইটোকে লৈ তাৰপিছত সেইটোকে লৈ কিনে চলি থাকে মানে চ' এনেকুৱা বহুত কিছুমান থাকে চ' এইবোৰৰ ওপৰত বেছ কৰে কোনে কিমান কণ্টেণ্ট দিব পাৰি আছে যদি কণ্টেণ্ট দিব পৰা নাই লাহে লাহে সেইটোক মানে এলিমিনেট কৰি গৈ থাকে তুমি পাৰ্চনেলি লগ পাইছানে ভাৰতী সিঙক পাইছোঁ হাউ ইজ শ্বি লাইক আই এম এ ভেৰি বিগ ফেন অফ শ্বি ইজ গুড she is motivating day and mane no doubt on stage to bahut beleg hoy mane she is very loud kintu behind the stage loud hoy jetu no she has that home mane eta je she makes it feel very home she makes it feel very home tekhetor ago mane you feel like conversing you can share stuffs with her kiba jodi mane যদি এনেকুৱা লাগে ন অকণমান কিবা ইউ ফিল ভেৰি ডিপ্ৰেছ হোম চিক হৈ থাকিলে ইউ কেন শ্বেয়াৰ উইথ হাৰ তেতিয়া শ্বি কেন মেক ইউ ফিল ভেৰি হোম আৰু এনেকৈ কেতিয়াবা মানে এনেই ধৰা কথা পাতি কেনে
ৰিলেক্স কৰি দিয়ে একদম মানুহজনী হেনেকুৱা একদম চিল হয় আৰু বহুত ছাপৰ্টিভ হয় নিজে ইমান ষ্ট্ৰাগল কৰি আহিছে ন সো शी আন্ডাৰষ্টেণ্ডছ দ্যাট কোনে কাৰ কিমান ষ্ট্ৰাগল টু ফেস কৰিছে আৰু ইন্টাৰেষ্টিংলি তেওঁৰো এটা পডকাষ্ট আছে এতিয়া ইয়া তুমি দেখা নাই নাই পডকাষ্ট চেনেল দেখিছো হৰ্ষ তেখেতৰ হাজবেণ্ডৰ লগত একেলগে দেখিছো বহুত মানুহ মাতিছে তাকে তেখেতৰ ব্লগত মই অলপ ওলাইছো চাব লাগিব মই মানে মোৰ এটা এপিসোড আছিলে যোৱা বছৰৰ ব্লগ চাব লাগিব যোৱা বছৰৰ ব্লগ য'ত মই মানে ভূত মোৰ এটা আছিলে মঞ্জুলিকাৰ এক্ট এটা আছিলে তাতে ফুল ইউটিউবত আছে নে এইবোৰ হেৰি ইউটিউবত নাই কাৰণ ইউটিউবত নকৰে কপিৰাইট লাগি যায় সো সেইকাৰণে এইটো জিঅ' চিনেমাতহে চাব পাৰিবা গোটেই এপিসোডবোৰ চাব লাগিব তেতিয়া ওকে জিঅ' চিনেমা আছে এতিয়া জিঅ' চিনেমা আৰু জিঅ' হটষ্টাৰটো আহিছে এতিয়া সো এইবোৰ কিছুমানতো আছে এইবোৰ অবভিয়াছলি থাকিবই নহ'লে কেনেকৈ হ'ব ৰাইট বাট দেন এট চাৰ্টেন পইণ্ট অলপমান ইনজাষ্টিচ ফিল হয় কাৰণ এট চাৰ্টেন পইণ্ট অফ টাইম টপ 5 যেতিয়া আছিল নহয় এবাৰ আমাৰ ডান্স দিৱানে আমাৰ 3টা জেনেৰেশ্যনৰ হয় সো একদম সৰু কিডছৰ হয় মিডল এজ মানে এডাল্টছৰ হয় আৰু এটা একদম ফুল চিনিয়ৰ্ছৰ কাৰণে হয় সো তাতে এবাৰ এটা মানে কি আৰু কিছুমান পাৰফৰ্মাৰ্ছ যিবোৰ আছিলে যিবোৰ টপ 5 বা টপ 6ত আছিলে তাতকে বহুত ভাল ডান্সাৰ এলিমিনেট হৈ গ'ল জাষ্ট ফৰ দি চেক অফ কণ্টেণ্ট হৈ গ'ল মানে এটা পইণ্টলৈ ইউজড আপ হৈ গ'ল আৰু ওলাব পৰা নাই মানে দে আৰ নট গেটিং দেট মছালা সো সেইকাৰণে এইটোত কেতিয়াবা ইনজাষ্টিচ ফিল হয় সেইকাৰণেই চাগে মই এতিয়া মই আৰু নেক্সট টাইম মোৰ ৰিয়েলিটি শ্ব'ৰ কাৰণে মই সেইটো ভোকটো নাই মোৰ এটা ভোক আছিলে যেতিয়া এক্সপিৰিয়েঞ্চ কৰিলোঁ ন সো আই এম লাইক কি নাই হৈ গ'ল that's I will work on myself I will train others কাৰণ kids they have a lot of chance kidsৰ লগত ইমান বেছি হয় তাতেও থাকে কিন্তু kidsৰ ক্ষেত্ৰত ইমান বেছি নহয় but then when it comes to us আমি বুজি পাওঁ ন বস্তু ভিতৰতো বুজি নাপায় সো সেইকাৰণে এটা পইণ্টত যেতিয়া দেখি থাকোঁ আমি লাইক হৈ গ'ল আৰু But has it helped? It has helped you, right? Yeah, it has helped me a lot. Karon, ite ki hoy, amar jibu choreography sab mane time period jitu thake na before every episode. It's 6 days. But then 6 days ot ki hoy, amar first 2 days or bhitor ami choreography khatam koribo lage. Third day is a review day. Hey review day karne amar gutte din tu gusi jay de. Gutte dins like we stay there. Aur amar reviewed mane ki hoy. ষ্ট্ৰিক্ট হয় বহুত ষ্ট্ৰিক্ট হয় সেই ৰিভিউ দিনাখন যদি ভাল নালাগে চেঞ্জ গান চেঞ্জ হৈ যায় কোৰিঅ'গ্ৰাফি চেঞ্জ হৈ যায় আকৌ তাৰপিছত আমি আৰু এটা কোৰিঅ'গ্ৰাফি প্ৰিপেয়াৰ কৰোঁ অন দি 4th ডে উই প্ৰিপেয়াৰ 5th ডে ইজ এগেইন আৱাৰ ৰিভিউ যদি 5th ডেও যদি নহয় উই এগেইন হেভ টু চেঞ্জ দি কোৰিঅ'গ্ৰাফি এণ্ড তাৰপিছতো যদি নহয় তাৰপিছত we live up to God. God helps us. মোৰ লগত এনেকুৱা হৈছে গ্ৰেণ্ড প্ৰিমিয়াৰত কি হৈছে গ্ৰেণ্ড প্ৰিমিয়াৰ আগত we got আমি চাগে 10 নে 12 দিনত পাইছিলোঁ সো আমি অলমষ্ট আমাক 5 days মানে প্ৰিপেৰেশ্যনৰ কাৰণে টাইম দিছে হ'ল কোৰিঅ'গ্ৰাফি 3 মিনিটৰ আমাৰ কোৰিঅ'গ্ৰাফি আছিলে হৈ গ'ল খুব ভালকে হৈ গ'ল ৰিভিউ আহিল ৰিভিউ দে লাভড আৱাৰ কোৰিঅ'গ্ৰাফি দে লাভড আৱাৰ পাৰফৰ্মেন্স গানটোৱে বেছি লাউড কৰি দিছে মানে পাৰফৰ্মেন্সটো বহুত ডল হৈ গৈছে চেঞ্জ দি কোৰিঅ'গ্ৰাফি গ্ৰেণ্ড প্ৰিমিয়াৰলৈ আৰু আমাৰ 3 দিন আছে সেই 3 দিনৰ আগত আকৌ কোৰিঅ'গ্ৰাফি চেঞ্জ কৰিছোঁ আকৌ সেই ৰিভিউ দিছোঁ আৰু আমাৰ কি হয় টেকনিকেল এণ্ড ক'ব গ'লে কি হয় আমাৰ যদিও 7th ডে কোৰিঅ'গ্ৰাফি হয় 6th ডে ইজ আৰ টেকনিকেলত কি হয় আমি পুৰা আমাৰ যিটো আউটফিট হয় সেই আউটফিট পিন্ধি আমি লাইটৰ লগত প্ৰেক্টিচ কৰোঁ চ' ক'ব গ'লে আমাৰ অকল 5 ডেজে থাকে কাৰণ 6 ডেটো সেইটো কৰিবই লাগিব টেকনিকেল হ'বই লাগিব সো টেকনিকেলৰ আগত আৰু টেকনিকেলটো মোৰ লগত বহুত হৈছে গ্ৰেণ্ড প্ৰিমিয়াৰত টেকনিকেলৰ দিনাখন মই পাৰফৰ্মেন্স দিছোঁ টেকনিকেল হৈ আছে মই এনেকৈ লাট খাইছোঁ মোৰ পাৰ্টনাৰৰ পৰা টেকনিকেলত ডিঙিত এনেকৈ লাট মাৰিছে তাৰমানে আমাৰ টাইমৰ অলপমান ইফাল সিফাল হৈ গ'ল সি এনেকৈ এয়াৰ স্প্লিট মাৰোঁতে পুৰা লাট মাৰিছে মই ব্লেংক হৈ গ'লো জোনডাল আকৌ তাৰপিছত মোক পানী চানী দিছে ৰখুৱাইছে আচ্ছা ঠিক আছে সেইটোও মোৰ আছে মোৰ কোৰিঅ'গ্ৰাফাৰে ব্লগ বনাই আছিলে কোৰিঅ'গ্ৰাফাৰ সেইটোও আছে মাই গড মোৰ বহুত গৈছে তাৰপিছত শিকিব পাইছা ন বহুত শিকিব পাইছোঁ এইটোৰ পৰা কি হ'ল এতিয়া মানে মোৰ কোৰিঅ'গ্ৰাফি কৰিব পৰা যিটো পাৰ্ট আগতে যদি মোক বহুত টাইম লাগিছিলে এতিয়া ইট কামছ ইনষ্টেন্স মানে আচ্ছা এইটো মিউজিক হয় এইটো লেভেল হয় প্লাছ এতিয়া কি হৈছে ভেৰিয়েশ্যনছবোৰ গম পাই গৈছোঁ আগতে আমি কি কৰিছিলোঁ
এতিয়াও ইনফেক্ট হয় ডান্সাৰবোৰে কোৰিওগ্ৰাফ সদায় we go into the emotion, we go into the flow of music, so আমাৰ কিতাপে লেভেলবোৰ এনেকে থাকে বা এনেকে গৈ এনেকে গুচি যায় so when it comes to reality show it has to have waves মানে আমাৰ যিমান বেছি আমাৰ ভেৰিয়েশনছ থাকে ন মানে আমি ওপৰলৈ লৈ গৈছো then we have our own space for breathing আকৌ তাইছৰ ওপৰলৈ so এই হাইপটো মানে catch যিমান catchy হয় সিমান বেছি এন্টাৰটেইনিং হয় so এতিয়া এইবোৰ কিছুমান এইবোৰ nuances বোৰ গম পাইছো so I'm like okay fine ঠিক আছে এতিয়া হেতু মোৰ বহুত ইমপ্ৰুভ হৈ গৈছে আৰু ৰাইট তুমি ৰিসেন্টলি জাজু কৰিছা শো এটা জাজ নহয় মেন্টৰ আছিলো মেন্টৰ আছিলো ৰাইট ইয়াতে অসমৰ ফাৰ্ষ্ট এটো কিডছৰ ডান্স ৰিয়েলিটি শ্ব' আছিলে নাচ দ্য কিডছ বেটল বুলি এটো ৰেঙনিয়ে পাতিছিলে সো তাতে মই এজ আ মেন্টৰ আছিলো কেনেকুৱা আছিল হেটো এক্সপেৰিয়েন্স হেতু এটা বেলেগ এক্সপেৰিয়েন্স আগতে মোক মেন্টৰ কৰিছিলে এটা মই নিজে মেন্টৰ ইয়াতে হোৱাৰ সো হেতু এটা বেলেগ মানে হেতু একচুয়ালি হেল্প কৰিলে এটা মই ডান্স ডিভানেত মই যেটো গম পালো কোৰিওগ্ৰাফি কেনেকে কৰিব লাগে কি কৰিব লাগে দ্যাট হেল্প মি হিয়াৰ ইন কোৰিওগ্ৰাফিং এটা আৰু কিডছ আৰ আ টাস্ক কাৰণ আমিতো এটা পইণ্টত বুজি পাওঁ বা আমি কৰি লওঁ কিন্তু কিডছক বহুত সৰু সৰু ডিটেইলছৰ বুজাব লাগে প্লাছ এটা কি হয় মুভমেন্টছ কৰি ল'ব আৰু সিহঁতৰ মনত থাকিও যায় কিন্তু এতিয়া গানৰ ইমোশন কনসেপ্ট যেতিয়া আমি কিবা বহাও হেতু কনসেপ্টটো বুজোৱা সিহঁতক ফিল কৰোৱা তাৰপিছত সিহঁতৰ মুখত আনা হেতু ইজ আ very big task বাচ্চা হেতু পুতুকে বুজি নাপায় ন ইমোশনছ আমি ইমান টাইমৰ পিছত বুজি পাই আছো এতিয়া বুজি পাওঁ আমাৰ হে ৰস ক বা ভাব ক সো হেবোৰ কৰোতে আৰু প্লাস আমাৰ কনসেপ্টছ বহুত বেলেগ ইউজ কৰিব লাগে প্লাস বেলেগ ধৰণৰ ডান্সাৰ মই পুৰা ক্লাসিকেলৰ বেকগ্ৰাউণ্ডৰ পৰা ইপিনে কন্টেম্পৰেৰী ডান্সাৰকো কৰিব লগা হৈছে হিপ হপ ডান্সাৰক কৰিব লগা হৈছে সো মোৰো একচুয়ালি আই হ্যাড আ লাৰ্নিং প্ৰসেস ইন মাই মানে থ্ৰু আউট দিস হোল জাৰ্নি ময়ো নিজে ডান্স নিজে কিছুমান ডান্স এক্সপ্লোৰ কৰিছো মই বুজিছো আচ্ছা এইটো এনেকৈ হ'ব এইটো এনেকৈ হ'ব টেকনিক্সবোৰ গম পাইছো সো সিহঁতৰ লগত ময়ো শিকি গৈ আছিলো সো ইট ৱাজ এ গ্ৰেট জাৰ্নি ফৰ মি নো ডাউট আপছ এণ্ড ডাউনছটো থাকিব এলিমিনেশ্যনত দুখ লাগে মানে মই ইমান বেছি কানেক্টেড হৈ যায় সিহঁত এলিমিনেট হ'লে সিহঁতে কাটিলে ময়ো কান্দি দিওঁ মানে এনেকুৱা হৈ যাওঁ চ' এট দি এণ্ড ইটছ এ ফেমিলি আৰু বাচ্চাবোৰক ভাল নালাগে ন যিমানো যি নহওক সেইটো ফেমিলি এটা হৈ গৈছিলে চ' এতিয়াও মতে বাচ্চাবোৰক এলিমিনেট কৰিবই নালাগে লাষ্টত এজন উইনাৰ দি দিলে কাৰণ সিহঁতে একো বুজি নাপায় ন আৰু সিহঁতৰ সেইটো কম্পিটিটিভ নেচাৰটো আছে যদিও ইমান আমাৰ নিচিনা ইমান কম্পিটিটিভ নেচাৰটো নাথাকে দে আৰ লাইক মোৰ মন গৈছে মই ভালকে পাৰফৰ্ম কৰিম মন নাই মোৰ মুডি হৈ থাকে আজি হৈ গ'ল আৰু কিবা এটা হৈ গ'ল সেইটো ইমানো ধৰি নাথাকে সেইখিনি সময়ত কান্দে তাৰপিছত আৰু হৈ গ'ল আৰু এনেকুৱা হৈছে এলিমিনেট হৈছে কান্দিছে তাৰে পিছত আকৌ দৌৰি আছে এতিয়া কি ক'ম পাহৰিও যায় সোনকালে পাহৰি যায় চ' এইবোৰ মানে ভাল লাগিলে বস্তুটো আৰু এইটোৰ পৰাই মই স্কোপ পালো ইনটু এক্টিং তাতে মোৰ একচুয়ালি কাষ্টিং হৈ গৈছিলে এতিয়া মই যিখন চিৰিয়েল কৰি আছো চ' সেইটো ৰেঙনিৰ গোটেই যিটো প্ৰডাকশ্যন টিমটো আছিলে সেইটোৰ পৰাই মানে যেতিয়া দেখিলে টিভি স্ক্ৰীণত দেখিলে যেতিয়া মানে ইট ফিটছ ইফ মাই ফেচ ফিটছ ইনটু দি মানে ৰোল চ' সেনেকে দেখিলে তাৰে পিছত অডিশ্যনৰ কাৰণে মোক মাতিলে সেনেকে মই চিৰিয়েলখন কোনখন চিৰিয়েল কৰি আছা তুমি মই ৰেঙনিত কৰি আছো চাকনয়া বুলি চাকনয়া ওকে এতিয়া এয়াৰ হৈ আছে নে ইটছ অনগোইং হৈ আছে তোমাৰ ৰোলটোৰ কথা কোৱা আমাক মই ভিলেইন হয় একচুয়ালি তুমি ভিলেইন হয় মোৰ ক্যাৰেক্টাৰটোৰ নাম হয় কংকনা আচ্ছা সো ইটছ এ ষ্টৰী একচুয়ালি এটো পুৰা ফিমেল ওৰিয়েন্টেড হয় ক'ব গ'লে ইটছ বেসড অন আ গাৰ্ল তাইৰ জীৱনত বহুত কষ্ট পাই আহিছে অলৰেডি মানে বিফোৰ ইন্ট্ৰডিউচিং ইট টু দি পিপল বেক হেণ্ড ষ্টৰী তাইৰ জীৱনত বহুত কষ্ট পাইছে সৰুৰে পৰা মাকৰো এটা ষ্টৰী লাইন আছে চ' মাকজনীও ডেফ এণ্ড ডাম্প আছিলে তাৰপিছত শ্বি ইজ বৰ্ণ আউট অফ ৱেডলক চ' সেইকাৰণে এইবোৰ বহুত কিছুমান ষ্টৰী লাইন আছে তাতে তাৰমানে মাই ৰোল ইজ মই অফিচত থকা মই কেৰেক্টাৰ হয় এজনী কংকনা বুলি চ' মই আই এম এ পাৰ্চনেল এছিষ্টেণ্ট টু মাই বছ এণ্ড সেই বছটোৱে মেইন কেৰেক্টাৰ হয় হিৰো তাইৰ হাজবেণ্ড হয় চ' মই তাৰমানে তাতে মাই তোমাৰ হাজবেণ্ড প্লাস বছ নহয় তাইৰ হাজবেণ্ড মেইন যিজনী হিৰইন হয় আচ্ছা তাইৰ মাই বছ বিকামছ হাৰ হাজবেণ্ড
Okay. ঠিক আছে And you're the villain. yeah and I'm the villain আৰু মই বহুত পুৰণা এমপ্লয়ী হয় তাই নতুনকৈ আহে অফিচত দেন সেইটোতে মানে মোৰ বহুত জেলাচি প্লেনিং এণ্ড প্লটিং অলপমান সেইটোৰ ওপৰত বেছ কৰি তাৰপিছত বিয়া হৈ যোৱাৰ পিছতো মই মানে এৰি নিদিওঁ আই ষ্টিল হেভ মাই হোপছ হাই এণ্ড মই ষ্টিল আই কিপ অন ট্ৰিগাৰিং মানে চ' দেট সিহঁতৰ ৰিলেশ্যনশ্বিপটো বেয়া হৈ যায় চ' সেইটোৰ ওপৰত বেছ হয় কাহিনী Interesting. yeah very different from my personality first ever acting তাতেও মানে এটো ফুল নেগেটিভ ক্যাৰেক্টাৰ আৰু but maybe they have seen something in you. yeah definitely and I guess I loved it কারণ it was challenging for me কারণ মই এনেটো বহুত বাবলি হয় বহুত হাঁহি ফুটি কৰি থকা মানুহ so to transfer myself into that character it was challenging for me মানে কনসিডাৰিং এটো মোৰ ফাৰ্ষ্ট এজ এন এক্টৰ আছিলে মানে এক্টিঙত মোৰ ফাৰ্ষ্ট আছিলে সো মই সেইকাৰণে নিজকে হেতু ক্যাৰেক্টাৰত এনি টাইম ৰখাটো ইটস এ টাস্ক কাৰণ কি হয় আমাৰ শ্বুটবোৰটো সদায় ডেইলি বেচিছত নাথাকে সো সাপোজ উইকত ধৰক 3-4 দিন মান থাকে সো স্ন্যাপটো হয়ে যায় ন আমি সেই ক্যাৰেক্টাৰটোত এনি টাইম আমি নাথাকো জিয়াই থাকিব নোৱাৰে হেতু মই যদি কংকনা হয় যদি এনি টাইম জিয়াই থাকো দিগদাৰ হৈ যায় মুভিৰ কাৰণে বেলেগ কাৰণ মুভি আমি 3 মাহ লহে 3 মাহতে যিমানখিনি কৰে বাট serial it's ongoing so hey character to every day shoot out thakatu it's a task it was a task for me tar episode camera angles bur maintain kora moi master angle tasot close up hebur mane notun jita hikibo loga hoise karon এটা মাস্টাৰত we can be loud কিন্তু যেতিয়া ক্লোজ আপ আহে বহুত ৰেষ্ট্ৰিক্টিভ হৈ যায় সো হেবুৰ নতুন বস্তুবোৰ যেতিয়া শিকিছো সো অকমান টাইম লাগিছে বাট দেন আই কোপ আপ হৈ গল এণ্ড দেন নাও ইটস গোইং অন very nice we wish you all the best thank on you your so much acting I journey. hope you watch it I'll try more ghor tv e na actually it's on YouTube channel as well acha YouTube ot chale pai jaba acha please share your reviews sure I'll do that what is the best part of being a dancer for me best part is I can whatsoever may be the situation in my life I dance it out so and more iman restrictive no even though I'm trained in Indian classical dance I am not restrictive to that dance form I rather chose to explore different dance forms so more hekarne whatever may be the situation more tension thake kitaba more aggression thake I want to cry rather than just sitting and crying you dance I prefer dance it out মই নাচি কান্দি দিও কিবা ডান্স কৰি মোৰ এগ্ৰেশন ওলাই যায় সো এন্ড দ্য ফ্যাক্ট দ্যাট মই যেটো ক্লাসিক্যাল ডান্সৰ পৰা পালো ন ডিভোশন the what is the real meaning of devotion how do you get yourself connected কারণ কি হয় আমি শ্ৰদ্ধা আমি যেটো শ্ৰদ্ধা কোন আমি ডান্সৰ মই ডান্সৰ পৰা এটো বুজি পালো আমি মন্দিৰত যাও এনে আমি পূজা পাতল কৰি কেনে গুছি আও বাট যেটা ডান্স কৰো ন হেতু মই ইন মাই লেটাৰ ইয়াৰ্স আই যেন লাইক ইতিয়া মই বুজিছো কোৰতেটো বুজি পোৱা নাছিলো সো তেতিয়া গম পালো হে ডিভোশনটো যেতিয়া আমি এনেক্ট কৰি থাকো না আমি we enact while dancing আমি কৃষ্ণৰ অৱতাৰে হওক বা দুৰ্গা মাৰে হওক we enact so তুমি এজন ভগৱান এজনক যেতিয়া তুমি এনেক্ট কৰা you have to be into that character hey character to homework kane you have to understand it hey understanding to kane you have to have a devotion for that god or whatsoever you are portraying so hey devotion is very necessary and it's necessary nohoy ki ami okol kiba god ba goddesses or logote koisu any topic so ami eta jeneke ami ongoing topics or upor bohote ami contemporary we present it so that to share our messages right even hetu to devotion thakibo lage so hey devotions আমি যে ইমান ডেপথ তলৈ যাব লাগে ইমান যে আমি হিষ্টৰিকেল আমি মই মাইথোলজি পঢ়িব লগা হৈছিলে so now when I do choreographies or when I do some concept based choreographies মই হেখিনি হে devotion to মই আনিব পাৰা হৈছো এটা অলপমান কি ইনজেড ষ্টাডি কৰো get myself into that character so that মই যেতিয়ালৈকে ক্যাৰেক্টাৰত নাহো তেতিয়ালৈকে অডিয়েন্সেও একো হে ক্যাৰেক্টাৰৰ ইমোশনটো বুজি নাপাব no doubt ভাল লাগিব পাৰে কিন্তু কানেক্ট এটা যে কৰে কানেক্ট হ'ব লাগে হে কানেকশনটো নাথাকিব সো ইটস অলৱেজ ইন দ্য ডান্সাৰ তুমি কেনেকে কানেক্ট কৰা কেনেকে এণ্ড ফৰ দ্যাট ইউ হেভ টু আন্ডাৰষ্টেণ্ড ডিভোশন হেতু বস্তু মই ডান্সৰ পৰা পালো গুড আনসাৰ মই জেনাৰেলি দেখিছো আমাৰ মিউজিকত যেহেতু মই মিউজিকৰ মানুহ
kind of try to relate it with music. কোনোবাই যদি classical music শিকে, a lot of that kind of gets translated into other forms. মানে তেওঁ এতিয়া মই let's say I am a Hindustani classical singer, মই যদি এটা western গানো গাব যাওঁ, মই কিবা আল্টিমেটলি তেনেকুৱাকে গোৱা হৈ যায়, সেইটো ডান্সতো সেই প্ৰব্লেমটো আছে নেকি? হয় একচুৱেলি হয়, কাৰণ মই সেইটো ফেচ কৰিছো এণ্ড এনেকুৱা নহয় চবৰে নহয় কিন্তু দেই এইটো, there are selected people who kind of explore everything. হয় সেইটো মই ষ্টাৰ্টিং ফেজত মানে I have also faced the same thing. So মই ফাৰ্ষ্টতে আৰম্ভ কৰিছিলোঁ ভাৰতনাট্যম এণ্ড সত্ৰীয়ালৈ যাওঁতে মোৰ বহুত দিগদাৰ হৈছিলে, কাৰণ ভাৰতনাট্যমৰ যিটো পইজ থাকে টোটেলি ডিফাৰেণ্ট ফ্ৰম সত্ৰীয়া। চ' সেইটোলৈ যাওঁতে আমাৰ কি হয়, আমি অলপমান ভাৰতনাট্যমত অকণমান আমাৰ চেষ্টটো বেছিকৈ বাহিৰত থাকে, চ' our stance is very different. But then সত্ৰীয়াত আমি একদম নৰ্মেল যিটো স্থিতি হয়, সেইটো আমাৰ নৰ্মেল যিটো আমি সাৱধানত থাকোঁ সেনেকুৱা স্থিতিত থাকিব লাগে। অ'কে, চ' তুমি এগৰাকী ক্লাছিকেল ডান্সাৰ, যিহেতু তোমাক মই এইটো কুৱেশ্যন সুধিছোঁ, আমাৰ জেনেৰেলি মিউজিকত আমি দেখোঁ যে যোনে ক্লাছিকেল ট্ৰেইনিং লয়, that way of singing classical comes in other forms of music also. Even if I try to, if for example if I am a classical singer, মই যদি এটা ব্লুজ গানো গাব যাওঁ, মোৰ সেই বস্তুটো আহি যায়, সেই প্ৰব্লেমটো ডান্সতো হয় নেকি? Yeah, definitely হয়। So explain. So এতিয়া কি হয়, মানে মই মোৰ নিজৰ ক্ষেত্ৰতো পাইছিলোঁ, অকল ক্লাছিকেল টু ৱেষ্টাৰ্ণ ডান্স ফৰ্মতে নহয়, মানে এতিয়া ইটো ক্লাছিকেল ডান্স ফৰ্মৰ পৰা সিটো ক্লাছিকেললৈ যাওঁতেও আই হেড ডিফিকাল্টিজ, বিকজ এভৰি ক্লাছিকেল ডান্স ফৰ্ম হেজ দেয়াৰ অ'ন ষ্টান্স। এতিয়া ভাৰতনাট্যম শিকি মই যদি পুতুককৈ সত্ৰীয়া ডান্স কৰোঁ, ভাৰতনাট্যমৰ অলপমান আহিবই। চ' ইট টেক্স প্ৰেক্টিচ, ইভেন ইট কামছ ফৰ ৱেষ্টাৰ্ণ অলছ'। ৱেষ্টাৰ্ণ ডান্স ফৰ্মত এতিয়া কি হয়, মই যদি ভাৰতনাট্যম, ইনফেক্ট এতিয়াও হয়, মই যদি ভাৰতনাট্যম নাচি আছোঁ কণ্টিনিউৱাছলি ফৰ আ টাইম পিৰিয়ড, হঠাৎ ইফ আই ছুইচ মাই চেল্ফ ইন টু ৱেষ্টাৰ্ণ, অলপমান আহি যায় ডান্স, মানে হাতৰ মুভমেণ্টবোৰ বা মোৰ ফেচিয়েল এক্সপ্ৰেশ্যনবোৰ, অলপমান আই মুভমেণ্টছবোৰ আহি যায়। চ' that can still be control. Depends upon how much you have groomed yourself, কিমান নিজে প্ৰেক্টিচ কৰা। এতিয়া কি হৈছে আমাৰ ফিউজন, আনলাৰ্নিংও লাগে ন? Yeah, you have to unlearn a lot. The more you unlearn yourself, I guess it's effective in our life also. Jimane ami unlearn korim, himane we can get to learn a lot of new things. And also how you groom yourself. So the more you groom yourself, the same comes like fundamental. The more you train yourself into fundamentals and basics, himane tumi titia you can switch yourself. Itia hekarne itia kori now I am capable that when I have to switch myself, because now everything is all about fusion. How can you bring different genres together? So hekarne moi nijor dance style ote in my choreographies, if I'm putting western, so I have to switch myself seconds. So after a period of practice and rehearsals, ita ahi goise. So etu hoy olop. Who are your favorite dancers? So when it comes to Indian classical, it goes way back to the OGs. So moi Bharatnatyamot Leela Samson boli ase tekhetok. Okay. Plus ejon ase Odissi dancer এজনী আছে, এগৰাকী আছে সোনাল মানসিং বুলি, তেখেত পদ্ম বিভূষণ হয়। ডেফিনেটলি মাই অন গুৰু, গুৰু ইন্দ্ৰা পিপি বৰা। আৰু যিহেতু মই সত্ৰীয়া শিকি আছোঁ, চ' সত্ৰীয়াও মই দুজন গুৰুৰ ওচৰত মই ট্ৰেইনিং লৈ আছিলোঁ, মানে এতিয়াও আছোঁ মই। চ' এজন হ'ল গুৰু ৰামকৃষ্ণ তালুকদাৰ, তেখেত সংগীত নাটক একাডেমি এৱাৰ্ডী হয়। আৰু এজন হয় এতিয়া অনগয়িং যিজন মোৰ গুৰু, তেখেতৰ নাম হয় অধ্যাপক নৰেন চন্দ্ৰ বৰুৱা। They are my greatest inspiration. So তেখেতসকলে মোক বহুত ইনস্পায়াৰ কৰিছে, কাৰণ তেখেতসকলৰ ষ্ট্ৰাগলটো আকৌ বেলেগ। সত্ৰত যিটো মানে চিষ্টেম অফ লিভিং এণ্ড ইয়াতে যিটো চিষ্টেম অফ লিভিং টোটেলি ডিফাৰেণ্ট। চ' সেইটো মোক যেতিয়া ইন্ট্ৰডিউচ কৰিছে, চ' I got really attached to সত্ৰীয়া কালচাৰ। কাৰণ সত্ৰীয়াটো মই এজ এ কালচাৰ হিচাপেই ক'ম, কাৰণ সত্ৰীয়া যিটো হয় সেইটো অকল সত্ৰৰ পৰা আহিছে।
সো সত্ৰীয়া নৃত্যটো জানিবলৈ হ'লে যদিও মই সত্ৰত থকা নাই সেই কালচাৰটো জানিব লাগিব কেনেকৈ গ্ৰুমিং কৰিছে কেনেকৈ কি শিকিছে বহুত আণ্ডাৰষ্টেণ্ডিং থাকিব লাগিব তেতিয়াহে সেই আকৌ আহে সেই শ্ৰদ্ধাৰ কথাটো আহে যদি আমি সত্ৰ কি হয় it's not only about the dance but it's about the culture it's always about the culture the history behind all everything so যেতিয়ালৈকে সেইখিনি বুজি নাপাওঁ you can dance but then you will never experience you can never understand the experience but you can never put yourself into it for real 100% involvement এটা নাথাকিব you will just dance so I guess হেতু অকল ডান্সতে নহয় anything we do in our we have to be tuned in yeah we have to be tuned in we have to understand the backstory until and unless we understand the backstory আমি অকল just we will just do it as a task কৰিব লাগে কৰিম right so হেতু মই ডান্সৰ পৰা বহুত বেছি শিকিলো so I'm still trying to follow it so let's see সত্ৰীয়া নৃত্যক লৈ কিবা আৰু কৰা মন আছে নেকি হয় মোৰ মন আছে কাৰণ মোৰ যেটো মোৰ আৰ্কিটেকচাৰ থিচিসে আছিলে হেতু মোৰ বেস আছিলে বৰপেটা সত্ৰৰ ওপৰত আচ্ছা বৰপেটা সত্ৰৰ পাৰফৰ্মিং স্পেসেছৰ ওপৰত ইটা কি হৈছে আমি এজ আ ডান্সাৰ আমি কি হয় আমি হደ অডিটৰিয়ামত আমি a performer we always give a performance in an auditorium right so more exploration asile ki ejoni dancer যেতিয়া same performance to mondirot die ba jikono spiritual places ot die and when they perform in the auditorium does it vary it does karon ki hoy ami hetu actually amar subconsciously ami gom na pao jeta ami mondirot nasu tar spiritual environment to e hok ba jitu cosmic and energy thake it itself transforms you to connect yourself to that almighty or certain god whichever mane jitu amar mondir ami jitu rasu kintu hekane ki ha most of the classical dance form ama ki ami devotion nok loye basically ami performance koru it's always based on gods most of the time but then when it comes to auditoriumot ami hetu space experience nokoru hey intangible jitu characteristic to thake hetu intangible characteristic to ami mane feel nokoru so most of the time we do it because we are trained ami amar ekni training hoise when we are able to present it but then my idea was ki is there any possibilities hetu bostu ami auditorium ole lu anibo paru niki so hetu concept of mo already carry out kori asilo hetu kori then I figured out some সত্ৰীয়াত কেনেকে কি হয় সত্ৰৰ হেতু characteristics to কেনেকে আনিব পাৰিলো so হেতু I still working on it হেতু ইটাও complete হোৱা নাই so মই হেতু ইটা explore কৰিব খুজিছো and I would love to give it to the people কাৰণ we as a dancer আমি কি হয় আমি বহুত subconsciously আমি performance বোৰ দিও মানে মই ভাবো ইটা যেতিয়া মই স্পেসেছৰ কথা বহুত গম পাইছো ন মানে after studying after researching তিটা মানে I can segregate this portions of the stage etu beleg emote kore so certain spaces of a room it emotes certain expressions etu amar ahi jay nije ahi jay so when it comes to dance ami jodi etu okoman consciously koru tita ki hoy the experience that we are trying to give to the audience it can be amplified so hekhini কথাবোৰ মই অলপ বুজিছো and I want to explore it more so that মই হেতু দিব পাৰো কাৰণ সত্ৰীয়া is gradually evolving আৰু if you see আমাৰ যিবোৰ ইণ্ডিয়ান ক্লাসিক্যাল বাকি যিবোৰ ডান্স ফৰ্মছ আছে ন তেখেত সকলে অলৰেডি বোৰ এক্সপ্লোৰ কৰিছে the gurus the exponents they have already explored this part of it and they know now at what emotions কিছুমান পোৰশন তেখেত সকলে কোৰিওগ্ৰাফিটো এনেকা কৰি জানি বুজি কৰ্নাৰত লৈ যায় সেই পোৰশন খিনি কৰে তাৰ পিছত সেন্টাৰৰে আহে সো দি জাৰ্নি of the whole stage they have understood it and they choreograph it in a way মানুহে যাতে হে এক্সপেৰিয়েন্স টু পাও কিন্তু ইটা আমাৰ সত্ৰত কি হৈছে হে এক্সপেৰিয়েন্স টু দিবলৈ জনা নাই ইমপ্লিমেন্ট হোৱা নাই বস্তু হেতে কৰে কিতেবা কিছুমান ইটা ডান্স ড্ৰামাত কৰে কিন্তু যে ডান্স ড্ৰামা বাহিৰৰ পাৰফৰমেন্সটো যে কৰিব পাৰি হেতু বুজি পোৱা নাই the moment এই বস্তুটো মানে বুজি পাব এন হেতু কাৰণে স্পেসটো জানাটো বহুত দৰকাৰী যেটা হেতু বুজি পাব তেতিয়া এনিৱে অডিয়েন্সৰ মানে যেটো ইমোশনটো ন গ্র্যাব মানে
there will not be no point that the audiences will be it all bore hoy goise ba kiba hoy goise indulge e mane continuous indulge হৈ থাকিব এটা performance and তেতিয়া মানে চাই ভাল লাগিব মানুহৰ so তুমি সেই বস্তুটো you want to bring that I out want to bring that here কারণ I guess it's high time now plus আৰু আমাৰ কিছুমান যেনেকে বেলেগ ডান্স ফৰ্মছত কি হয় গ্ৰামাৰ আছে বা জিঅমেট্ৰি আছে একচুয়ালি এভৰি ডান্স ফৰ্মতে আছে জিঅমেট্ৰি কিন্তু আমাৰ there is এতিয়া কিছুমান গুৰুসকলে ফলো কৰে ধৰক মানে লাইনস বা এংগলস ফলো কৰে কিন্তু বাট দেন সত্ৰীয়াত still there is a scope আৰু কিছুমান এতিয়ালৈকে এডুকেট হোৱা নাই in terms of the lines and angles হেতুৰ ওপৰত মই মোৰ গুৰুৰ লগত work মানে we had a discussion এটোৰ ওপৰত মই কাম কৰিব বিচাৰিছো যাতে no it's publicized to all the dancers সত্ৰীয়া dancers কাৰণ it's high time now কাৰণ যেতিয়ালৈকে scientific কেলি বস্তুবোৰ লৈ না যায় তেতিয়ালৈকে বুজাবলৈ দিগদাৰ হয় এটা আমাৰ ক'ব গ'লে আমি এন্থ্ৰোপোমেট্ৰি বুলি কওঁ I guess what is anthropometry is about how you মানে আমাৰ বডি যেটো আমাৰ মেজাৰমেন্ট থাকে বডি মেজাৰমেন্টৰ হিচাপত আমাৰ যিবোৰ ইউজাৰ ফ্ৰেন্ডলি আমি কৰিব পাৰো আমি হেতু আৰ্কিটেকচাৰ বহুত ইউজ কৰো যেনেকে হাইটে হওক টেবলৰ হাইটখন চেয়াৰৰ হাইটটো বা বিল্ডিং হাইট হওক সো হেবোৰ আমি কি কৰো আমি এন্থ্ৰোপোমেট্ৰি ইউজ কৰো আমি বডিৰ যেটো আমাৰ মেজাৰমেন্ট থাকে হেতু হিচাপত সো আমাৰ বডিতে একচুয়ালি বহুত মেজাৰমেন্টস বোৰ থাকে okay ঠিক আছে সো আমি যদি তাতে যদি আমি লাইনস এন্ড অ্যাঙ্গেলস বোৰ আমি নিজে বুজি পাও then it becomes very easier to follow a certain basic grammar in dance যেটো বাকি ইন্ডিয়ান ক্লাসিক্যাল ডান্সেছত আছে কিন্তু সত্ৰীয়াত অলপমান হেতু অলপ কম হৈ আছে ইতে কি হয় আমাৰ কিছুমান পোস্টাৰ আমি উৰা বুলি কওঁ উৰাটো আমি এনেকে ধৰো ঠিক আছে সো উৰাত কি হয় ইউজুয়ালি কি হ'ব লাগে এই মিডল ফিংগাৰ এন্ড দিস শোল্ডাৰ এটো আমাৰ বেসিক গ্ৰামাৰ হয় এটো এটা লাইনত থাকিব লাগে কিন্তু মানুহে হেতু ফিগাৰ আউট কৰিব পাৰে যি কাৰণ কি আমাৰ উৰাটো ইতে কি হয় কিছুমানে এনেকে কৰে আৰু এটা বস্তু কি হয় the moment you form when you align this finger middle finger with the shoulder তোমাৰ এংগলটো নিজেই বনি যায় you don't have to think মই তো বেছি সিধা কৰিলো নে বেছি বেকা কৰিলো সো এবোৰ কিছুমান বেসিক গ্ৰামাৰস আছে যেটো মানুহে এটা ফিগাৰ আউট কৰা নাই this needs to be done hotter because now it's high time so ebur kisman I want to give contribution with my guru so interesting let's see কেনেকা বুলি কৈ দিলো গুৱাহাটী আহি গল মোৰ তাত কেনেকুৱা লাগিলে আজি কনভাৰসেচনটো it's really good মই কথা কৈ ভাল পাওঁ মানুহ সো হেকাৰণে বহুত কিবা কিবি হেকাৰণে ওলাই গল বহুত হেকাৰণে কিছুমান বস্তু ভিতৰতে থাকি যায় কবলৈ মানে কিটাবা মন যায় but then ভাবো বুজি পাবো বা না পাবো but I feel like I should say to people but then I took this as a medium to express myself and the possibilities where we can explore maybe if eto podcast to ahar episode sage beleg jibur dancer bur ase tekhetokoliও sage eta etu bhabibo olopman monot boy jodi if not মানে মোৰ থুৰে নহলে at least ইহতৰ ইটা sage বেবি ভাবিবলৈ আৰম্ভ কৰিব এটো আমি এনেকে ভাবিব লাগে বা কিবা কৰিব লাগে ভাবিব plus knowledge অলপমান পাব regarding reality shows কাৰণ reality shows মানুহে ভাবে we'll just go and dance তাৰে পিছতো যে ইমানখিনি আছে মই 15 years ইমান বছৰ ভাৰত নাট্যমত 15 years সত্ৰীয়াত 20 বছৰ এতিয়াও শিকি আছো ইমান বছৰ পিছত মই ৰিয়েলিটি শ্ব'ত গৈছো বহুতে কি কৰে কেইবছৰমান শিকিয়ে গুজি যায় but হেতু নহয় you have to have a very good practice a good hold on your fundamentals যেতিয়ালৈকে basics and foundations clear নহয় choreography শিকি একো লাভ নাই so মানুহে যেতিয়া এটা realize কৰিব then I guess reality show will not be very tough for them plus reality show to je kiman ki struggle ase kiman ki nijoke mentally prepare koribo lage be it the kids or the elders so hekhini at least I want them to know karon bahut mane habe jam reality show korim aru tv tulab muru etu asile but then tare episode je iman kiba kibi that's a different world altogether so yeah hetu I love sharing all of this yeah. Thank you so much for being here. Thank you so much. Thank you. Hi, this is Anwesha Baruah. I am an Indian classical dancer. If you love watching this podcast, so please subscribe to this channel. Which is called? Which is called Outlook by Abhilash. Outlook with Abhilash? Okay. Ako. Nai, hoi jabo. It was only the bomber. Okay.